জিটিপিএল বিহেনেশ্বৰ সমূহ দৰ্শকক স্বাগতম জনায় আমি আৰম্ভ কৰিছোঁ কেৰিয়াৰ পইণ্ট প্ৰেজেন্স যুক্তিৰণ দা ৱাৰ অফ ৱৰ্ডছ। আমাৰ আজিৰ এই খণ্ডত আমাৰ লগত চাৰিগৰাকী প্ৰতিযোগী আমাৰ লগত আছে আমাৰ আজিৰ খণ্ডত, আৰু সেই চাৰিগৰাকীক প্ৰথমে মই চিনাকি কৰি দিছোঁ। ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ চন্দুপল শইকীয়া, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰী নিভা দত্ত, কানৈ মহাবিদ্যালয়ৰ ডি এছ এছ কে কানৈ কলেজৰ দেৱাশ্ৰী ওজা আৰু ডক্টৰ ৰাধাকৃষ্ণন স্কুল অৱ আৰ্টছ কমাৰ্চ এণ্ড ছায়েন্সৰ ছাত্ৰী মলয়া মহন্ত, চাৰিগৰাকী ছাত্ৰ ছাত্ৰীক, চাৰিগৰাকী প্ৰতিযোগীক মই আজি আমাৰ এই অনুষ্ঠানলৈ স্বাগতম জনাইছোঁ। লগতে আমাৰ লগত আজি যি কেইগৰাকী বিচাৰক আছে তেওঁলোককো মই চিনাকি কৰি দিছোঁ। আমাৰ লগত আছে অল ইণ্ডিয়া ৰেডিঅ' ডিব্ৰুগড়ৰ ঘোষিকা মৈত্ৰী ফুকন, ছলব্ৰুক একাডেমীৰ বাণিজ্য বিভাগৰ প্ৰবক্তা সম্ৰাট ভৰদ্বাজ আৰু অৰিয়েণ্টেল বেংক অৱ কমাৰ্চ তিনিচুকীয়া শাখাৰ কৰ্মচাৰী মৃত্যুপৱন ভূঞা, তিনিওগৰাকী বিচাৰকক, অসমৰ সুদক্ষ তাৰ্কিক তিনিওগৰাকীকে মই আজিৰ আমাৰ এই অনুষ্ঠানলৈ যুক্তিৰণলৈ স্বাগতম জনাইছোঁ। প্ৰথমে আমি আৰম্ভ কৰিবলৈ লৈছোঁ আমাৰ অনুষ্ঠান ডি এছ এছ কে কানৈ মহাবিদ্যালয়ৰ দেৱাশ্ৰী ওজা, অনুৰোধ জনাইছোঁ তেওঁক বক্তব্য ৰাখিবৰ কাৰণে আৰু স্বাগতম জনাইছোঁ আমাৰ এই যুক্তিৰণ অনুষ্ঠানলৈ। নমস্কাৰ, আজি আমাৰ আলোচ্য বিষয় হৈছে সামাজিক সংযোজন ক্ষেত্ৰসমূহ বৰ্তমান সমাজৰ বৰ্ধিত অপৰাধৰ মূল কাৰণ। প্ৰথমে এটা কথা ক'ব বিচাৰিছোঁ, যদি সত্যক সত্য বুলি মানি ল'ব পৰাৰ ধৃষ্টতা আমাৰ সকলোৰে থকাহেঁতেন আজি আমাৰ সমাজখন বৰ সুন্দৰ হ'লহেঁতেন। আৰু তেনে এক প্ৰেক্ষাপটতে মই এই বিষয়টোৰ সম্পূৰ্ণ সমৰ্থন কৰোঁ যে সামাজিক সংযোজন ক্ষেত্ৰসমূহ বৰ্তমান সমাজত বৰ্ধিত অপৰাধৰ মূল কাৰণ। কাৰণ আমি আমাৰ চাৰিওপাশৰ সমাজখনত দেখিছোঁ, পৌৰাণিক কালত যেতিয়া আজিৰ পৰা প্ৰায় 600 বছৰৰ আগতে মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱ এইখন দেশতে জন্ম হৈছিল, আৰু তেওঁ এক উমৈহতীয়া জাতীয় সংস্কৃতি প্ৰচাৰ কৰিছিল, আৰু তেওঁৰ শিক্ষাৰ মাধ্যম সেই সময়ত আজি আমাৰ নৱপ্ৰজন্ম তথা আমি যিবোৰ মাধ্যম লাভ কৰিছোঁ সেই সময়ত সেইবোৰ নাছিল, আৰু তেওঁ ধৰ্ম ভাষা নিৰ্বিশেষে তেওঁ এক হৈ এক উমৈহতীয়া জাতীয় সংস্কৃতি প্ৰচাৰ কৰিছিল। কিন্তু আজি এই কোনোবাখিনিত এই সামাজিক সংযোজন ক্ষেত্ৰসমূহ বিভিন্ন ধৰণৰ যেনে হোৱাটছএপ, ফেচবুক, টুইটাৰ আদিয়ে যেন এক ধৰ্মকেন্দ্ৰিক এক মনোভাৱৰ সৃষ্টি কৰিছে, মই এনেকুৱা ধৰণে অনুভৱ কৰোঁ। তাৰোপৰি হয় এই ক্ষেত্ৰত আমাৰ মানসিকতাৰো পৰিৱৰ্তন হোৱাটো নিশ্চিতভাৱে জৰুৰী, কিন্তু আমি সেই বস্তুবিধ কেনেদৰে ব্যৱহাৰ কৰিছোঁ সেয়া আমাৰ ওপৰত নিৰ্ভৰ কৰে। কিন্তু এটা কথা ঠিক, অসমীয়াত এটা শব্দ আছে গদ্য লিপিকা শ্ৰুতি, অৰ্থাৎ আমি যদি কোনোবা এটা কাম আমাৰ চৌপাশে আমি যদি প্ৰায় দেখি থাকোঁ, অনবৰতে যদি সেই একেটা কাম আমি শুনি থাকোঁ, দেখি থাকোঁ, আৰু আমাৰ ওচৰ চুবুৰীয়াও যদি সেই কামটোকে কৰি থাকে, আমিও কিন্তু সেই বস্তুটোৰ প্ৰতি অজানিতে অকাৰণতে আমি আকৃষ্ট হওঁ। আৰু আমি যদি বৰ্তমান চাওঁ এই সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ ভাৰত তথা অসমৰ বিভিন্ন প্ৰান্তত বহুতো লোকে ব্যৱহাৰ কৰিছে, এয়া সঁচা কথা, কিন্তু এই ব্যৱহাৰ কৰাসকলৰ অধিকাংশই হৈছে নৱপ্ৰজন্ম। আৰু এই নৱপ্ৰজন্মৰ এই যি বয়সন্ধিৰ কাল, এই বয়সন্ধিৰ কালত মানুহে প্ৰায় হেৰুৱাই পেলাই শুদ্ধ অশুদ্ধ বিচাৰ কৰাৰ ক্ষমতা, আৰু তেনে ক্ষমতাতে তেওঁলোকে ভাল বস্তুটোৰ প্ৰতি, হয় ভাল দিশো আছে, কিন্তু এই ভাল দিশটোত প্ৰতি কৈও তেওঁলোকক সেই বেয়া দিশটোৱে বেছি আকৃষ্ট কৰে বুলি মই ভাবোঁ। আৰু যাৰ দ্বাৰা তেওঁলোকে এখন গ্ৰন্থক সময় দিয়াতকৈ তেওঁলোকে এই ছ'চিয়েল নেটৱৰ্কিং ছাইট বা সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ লগত জড়িত হৈ পৰে। আৰু এই ক্ষেত্ৰত বলিষ্ঠ ভূমিকা গ্ৰহণ কৰিব লাগিব আমাৰ সামাজিক ব্যৱস্থাই, কাৰণ আমি এনেকুৱা এখন সমাজত বসবাস কৰি আছোঁ যিখন সমাজত যদি আমাৰ ওচৰ চুবুৰীয়াই কয় যে আপোনাৰ ল'ৰাটোৱে ভুল কৰিছে, তেওঁলোকৰ পিতৃ মাতৃয়ে কিন্তু একে সময়তে মাত লগায় যে আমাৰ ল'ৰাই এনেকুৱা ভুল নকৰে, আমি সেইখন সমাজৰ নাগৰিক, আমি তেনেকুৱা এখন সমাজত বসবাস কৰি আছোঁ। গতিকে এনেকুৱা এখন সমাজৰ পৰা যে আমি যে ভাল পথেৰে যে বেয়াটোক আমি প্ৰাধান্য নিদি এটা ভাল বিষয়ত যে আমি নিজে বাছি ল'ব পাৰিম, সেয়া কিন্তু অতি ডাঙৰ প্ৰশ্ন হৈ পৰিছে। আমি বৰ্তমান দেখা পাওঁ প্ৰত্যেকৰে হাতে হাতে মোবাইল ফোন, যেন মানৱীয় প্ৰমূল্যবোধৰ অধঃপতন হৈছে।
কারণ আজি আমার সন্মুখত এজন বয়োজ্যেষ্ঠ ব্যক্তি যদি বহি থাকে, তেওঁৰ লগত আমার কথা পতার, তেওঁৰ লগত বা চিনাকি হওয়ার বা তেওঁ কিবা এটা কথা সোধার মাঝে মাঝে আমি মোবাইল ফোনটো ব্যবহার করবলৈ শিকিছো, আমার মানসিকতা ইমানেই তললৈ হৈছে। গতিকে তেনেকুৱা এখন সমাজত আমি কেনে ধরনের কব পাৰো যে মানসিকতার পরিবর্তন হলে এইবর বস্তুক যদি আমি ভাল ধরনের ব্যবহার করো তেনেহলে ভাল দিশ আছে বলে আমি কেনে ধরনের কব পাৰো। কারণ আমি যিখন সমাজত বসবাস করো সেই সমাজখনেই কিন্তু আজি এক উঠি ভাহি গৈছে পশ্চিমিয়া ভাবধারাত। হয় আমি পাশ্চাত্য সংস্কৃতিক মানে প্রত্যক্ষভাবে মই বিরোধিতা নকরো, কিন্তু এই পাশ্চাত্যর সুতাত উঠি যাওয়াটাও মই নিবিচারো। লগতে সামাজিক আগৰ দিনত আসলতে সমাজত যদি এটা কোনোবাই ভুল করে সেই সমাজ সেই ভুলটো আঙুলিয়াই দিবলৈ বিভিন্ন ধরনের রাইজ মেল পতা হয়েছিল সমাজখনের ভিতরতে। কিন্তু বর্তমান সেই ক্ষেত্রত যেন সেই যিসকলে সেই যিসকলে বিচার দিব তেওঁলোকেই আজি সেইটো পথত অগ্রসর হয়েছে। গতিকে মই ভাবো এই ক্ষেত্রত সরকারেও কিছুমান ব্যবস্থা গ্রহণ করিব পাৰে বা আমার সামাজিক নেতৃত্বর সুযোগ্য নেতৃত্ব তেওঁলোকে লওয়া উচিত বলে মই ভাবো। আৰু শেষত মই কব বিচাৰো যে সামাজিক সংযোজন ক্ষেত্রসমূহ বর্তমান সমাজের বর্ধিত অপরাধের মূল কারণ, আর এই সামাজিক সংযোজন ক্ষেত্রসমূহত নিয়ন্ত্রণের অধিকার আমার সকলোরে আছে, সকলোরে নিজের নিজের ঠাইত সুযোগ্য নেতৃত্ব পালন করক। আমিও ভাবো এখন স্বচ্ছ নিকা সমাজ আমিও আশা করো, যেহেতু আমিও তারই নাগরিক। ধন্যবাদ। ধন্যবাদ দেবাশ্রী, আমার অনুষ্ঠান লওয়ার কারণে তোমাক ধন্যবাদ জ্ঞাপন করছো। যুক্তিৰণত অংশগ্রহণ করলা, খুব ধুনিয়াকে তোমার যুক্তিসমূহ প্রদর্শন করলা, তার কারণে ধন্যবাদ জ্ঞাপন করছো। এবার মই অনুরোধ জানাম দেবশ্রীর বিষয়টির বিরোধিতা করা যি দুজন প্রতিযোগী আমার মাজত আছে তেওঁলোকক একটা প্রশ্ন সুধিবর কারণে। দেবশ্রী, তোমার বক্তব্য শুনিলো, ভাল লাগিলে। মোৰ তোমাৰ প্ৰতি এটা প্রশ্ন আছিলে, তুমি নিজৰ বক্তব্যত কৈছিলা যে হোৱাটছএপ, ফেসবুক বা টুইটার এইসমূহ যোনবিলাক সোশ্যাল মিডিয়া আছে এইসমূহে আমাৰ মাজত ধৰ্মকেন্দ্ৰিক মনোভাৱৰ সৃষ্টি কৰিছে। এতিয়া মোৰ প্ৰশ্নটো হ'ল, যেতিয়া এইবোৰ নাছিলে আজি এতিয়া তুমি ইমাজিন কৰা যে 10 বছৰ আগৰ আমাৰ যোনখন সমাজ ব্যৱস্থা সেই সমাজ ব্যৱস্থাত ধৰ্মকেন্দ্ৰিক মনোভাৱ নাছিলে নেকি? তোমাৰ সেই ক্ষেত্ৰত কি মন্তব্য আগবঢ়াবা? যে সময়ত এই সোশ্যাল মিডিয়া নাছিলে, সামাজিক সংযোজন ক্ষেত্ৰ নাছিলে, সেই সময়ত ধৰ্মীয় যি বিভেদ আছিলে সেই বিভেদৰ কাৰণ সেই সময়ত কিন্তু সোশ্যাল মিডিয়া নাছিলে। গতিকে আজিৰ তাৰিখত কিয় সোশ্যাল মিডিয়াক আমি দোষাৰোপ কৰিম, নহয় জানো? সেইটোৱে মই কৈছোঁৱে যে প্ৰৱণতা বৃদ্ধি কৰিছে বুলি মই কৈছোঁ, আগৰ দিনত নাছিলে বুলি কোৱা নাই। সামাজিক সংযোজন ক্ষেত্ৰসমূহ কোনোবাখিনিত দায়ী আচলতে। হয়, আগতেও আছিলে কিন্তু আজিৰ তাৰিখত বেছি কৰিছে। দেৱাশ্ৰী ক'ব বিচাৰিছে যে অপৰাধৰ সংখ্যা বৃদ্ধি পাইছে, কাৰণ আজি কোনোবাখিনিত হিন্দুত্ববাদ গঢ় লৈ উঠিছে, ইছলামবাদ গঢ় লৈ উঠিছে। এই যে গঢ় লৈ উঠিছে সঁচা কথা, কিন্তু তাৰ প্ৰচাৰ আমি এই সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ দ্বাৰা আমি প্ৰচাৰ চলাইছোঁ। গতিকে যেতিয়া যোনদিনাখন আমি হিন্দুত্ববাদৰ প্ৰচাৰ চলাইছোঁ সেইদিনাখন কিন্তু ইছলামবাদীসকল আঘাতপ্ৰাপ্ত হৈছে, আৰু যোনদিনাখন আমি ইছলামৰ আমি সমৰ্থন কৰিছোঁ ফেচবুক বা বিভিন্ন মিডিয়াৰ জৰিয়তে আমি, কাৰণ সকলোৱে দেখিছে এয়া সকলোৰে বাবে মুক্ত। মই তাকে ক'ব বিচাৰিছোঁ, এনেধৰণে সেই বিভেদক ইন্ধন যোগাইছে বুলি আমি ক'ব পাৰোঁ। ধন্যবাদ, ধন্যবাদ দেৱাশ্ৰী। এবার আহিছো মই আমার বিচারক সকলের ওচরলে। প্রথমে আরম্ভ করছো মৃদুপবন ভূঁয়া, যে দেবশ্রীয়ে যেখিনি কথা কলে সেইখিনি কথার উপর, তেওঁৰ বক্তব্যর উপর, উপস্থাপনের উপর, যুক্তির উপর আপনার মতামত। দেবশ্রী স্যার, তুমি কথাখিনি কবলে যে ধরনের আরম্ভ করেছা ভালেই হয়েছে, বহুত বেছি ভাল হওয়া নাই। আর তুমি এটা বিষয়ের উপর বিশেষকে গুরুত্ব আরোপ করেছা, আনুষাঙ্গিক আর বহুবুর দিশ আছে সেইবিল এবার চুবলে চেষ্টা করবা। তুমি মানে আজি তোমার ইয়া প্রথম অভিজ্ঞতা নে ইয়ার আগতে করেছা? ডিবেট করেছো, তর্ক প্রতিযোগিতাত অংশগ্রহণ করেছা? করেছা, করেছা, ঠিক আছে। তুমি তাহলে বাকিবিল কথা সব জানাই, সেইবিল কথা মই আকৌ এবাৰ তোমাক কব বিচরা নাই। তুমি চাবা ভাল হব, অলপ খালি নিজক সংশোধন করবলে চেষ্টা করবা। ধন্যবাদ, ধন্যবাদ মেধুভবন। এবার আইসো সম্রাট ভরদ্বাজের ওসরলে।
দেৱশ্ৰী, যেতিয়া মানুহে ডিবেট কৰে বা তৰ্ক কৰে বা বক্তৃতা দিয়ে, আমি ৰসকেইটাৰ বিষয়ে অলপমান জানি ল'ব লাগে। তুমি যেতিয়া বক্তৃতা দি আছিলা বিৰাট ভাল হৈছে, মই বেয়া হৈছে বুলি কোৱা নাই, কিন্তু ক'ৰবাত নহয় ক'ৰবাত ৰসবিলাক যেন তুমি চুবলগীয়া পৰা নাই। এক্সপ্ৰেশ্যন, মডিউলেশ্যন, ৰাইট, বডি লেংগুৱেজ, তুমি এগ্ৰেশ্যন, তুমি তোমাৰ যিটো যিটো তুমি পইণ্ট উত্থাপিত কৰিছা সেই পইণ্টটো তুমি এষ্টাব্লিছ কৰিব জানিব লাগিব। যদি তুমি সেমেকাকৈ কথাটো কোৱা তোমাৰ গোটেই যুক্তিটো সেমেকা পৰি যাব। সেইবাবে যিটো জেগাত তোমাৰ অকণমান মডুলেশ্যনটো হাই হ'ব লাগে, অকণমান তুমি ৰেজ দেখাব লাগে, অকণমান তাৰ ৰুদ্ৰ ৰস দেখাব লাগে, তাত তুমি অলপ ৰুদ্ৰ ৰস দেখুৱা। যিটো জেগাত অলপমান শৃংগাৰ ৰস দৰকাৰ, তাত তুমি শৃংগাৰ ৰস দেখুৱা, বুজি পালা? চ' সেই ৰসত অকণমান তুমি যদি আৰু অকণমান মানে বিবেচনা কৰিলেহেঁতেন, তেতিয়া মোৰ মতে চাগে আৰু ভাল হ'লগৈহেঁতেন। দ্বিতীয়তে মোৰ এটা কথা মই তোমাক ক'ব বিচাৰোঁ। তুমি এটা এক্সাম্পল দিছিলা, উদাহৰণ এটা দিছিলা যে যেতিয়া আমি বয়োজ্যেষ্ঠ লোকসকলৰ লগত বহি থাকে, আজিকালি নৱপ্ৰজন্মই মোবাইল ফোনটো হাতত টেপি লৈ পেলাই তেওঁলোক বহি থাকে। চোৱা, ছ'চিয়েল নেটৱৰ্কিং ছাইটছ মানে মোবাইল ফোন নহয় দেই। ছ'চিয়েল নেটৱৰ্কিং ছাইট মানে মোবাইল ফোন নহয়। ছ'চিয়েল নেটৱৰ্কিং ছাইটছ আৰ অনলি আ মিয়া পাৰ্ট অফ মোবাইল ফোনছ। চ' মোবাইল ফোনত যে এনি টাইম ছ'চিয়েল নেটৱৰ্কিং ছাইটে গৈ থাকিব তাৰ কোনো মানে নাই। চ' সেইবাবে তোমাৰ সেই যুক্তিটো মোৰ অকণমান গ্ৰহণযোগ্য যেন নালাগিল। মোবাইল ফোনটো লৈ পেলাই কোনোবাই গেমো খেলি থাকিব পাৰে, কোনোবাই কাৰোবাক ফোনো কৰিব পাৰে, কাৰোবাক মেছেজো কৰিব পাৰে। যে মোবাইল ফোনটো হাতত ল'লে মানে যে ইউটিউব, ফেচবুক, হোৱাটছএপ কৰি আছে তাৰ কোনো মানে নাই। চ' সেইটো অলপ গ্ৰহণযোগ্য যেন মোৰ নালাগিল। তাৰ বাহিৰে তোমাৰ বেছ ভাল হৈছে, খালি তুমি অকণমান ৰস বোলা বস্তুটো অকণমান তুমি অধ্যয়ন কৰিবা সেইটোৰ ওপৰত। থেংক ইউ। এবাৰ আহিছোঁ মৈত্ৰী ফুকনৰ ওচৰলৈ। আমি যুক্তি এটা যেতিয়া প্ৰদৰ্শন কৰোঁ, যুক্তিটো প্ৰতিষ্ঠা কৰিব লাগিব, হয়নে? যে এইটো কথা মানিব পাৰিবই লাগিব সকলোৱে, বুজিছা নহয়? ই আমাৰ বিচাৰকে যিটো কথা কৈছে, মই সেইটো কথাকে ক'ব বিচাৰিছোঁ যে তুমি যিখিনি কথা কৈছা সেইটো এষ্টাব্লিছ তুমি কৰিব পৰা নাই, ঠিক আছে? মই ভাবোঁ সেই বস্তুটো, এই যে তুমি যে কাৰোবাক মানে যুক্তিটো প্ৰতিষ্ঠা কৰিব বিচাৰিছা, কনভিন্স কৰিব বিচাৰিছা, সেই বস্তুটো লাগিব, গম পাইছানে? সেইটো বডি লেংগুৱেজ আৰু তোমাৰ, তুমি সেইটো কাৰোবাক যে কথাটো কৈছা সেই কথাটোৱে তেওঁক মনাব পাৰিব লাগিব, সেই বস্তুটো আনিব পাৰিব লাগিব। ক'ৰবাত স্মুথ, ক'ৰবাত বোল্ড, সেই বস্তুটো যুক্তি যেতিয়া তুমি প্ৰতিষ্ঠা কৰিবা বা তৰ্ক প্ৰতিযোগিতা অংশগ্ৰহণ কৰোঁ বুলি ক'লা, তেতিয়া সেই কথাটো মন কৰিবা। আৰু এই ধৰ্মীয় ভাৱ বুলি ক'লা, পিছত কথাটো বিভেদ বুলি আহিলেগৈ, ধৰ্মীয় ভাৱ প্ৰতিষ্ঠা কৰে বুলি এনেধৰণৰ কথাটো কৈছিলা। ধৰ্মীয় ভাৱ নহয়, ধৰ্মীয় বিভেদহে আনিছে এইটো কথা। আগলৈ আশা কৰিছোঁ ভাল হ'ব। ধন্যবাদ তিনিওগৰাকী বিচাৰকক, ধন্যবাদ জ্ঞাপন কৰিলোঁ। ধন্যবাদ জনাইছোঁ দেৱাশ্ৰী আমাৰ এই অনুষ্ঠান লোৱাৰ কাৰণে। আশা কৰিছোঁ পৰৱৰ্তী ৰাউণ্ডসমূহতো তোমাক দেখা পাম। ধন্যবাদ জনাইছোঁ আমাৰ অনুষ্ঠান লোৱাৰ কাৰণে। এইখিনিতে মই বিচাৰকৰ লগত আচলতে মই কণ্ট্ৰাডিক্ট কৰা নাই, কিন্তু এইখিনিতে মোৰ এটা প্ৰশ্ন মনলৈ আহিলে যে অলপ আগতে সম্ৰাট বৰদোৱাজে যিখিনি কথা ক'লে যে এটা মোবাইল লৈ দেৱাশ্ৰীৰ প্ৰশ্নৰ উত্তৰ যি যুক্তি দাঙি ধৰিলে সেই সম্পৰ্কে এটা কথা কৈছিলে, মোবাইলটো লৈ তেওঁ গেমো খেলিব পাৰে বা অন্য কৰিব পাৰে। কিন্তু কথাটো হ'ল যে গেম মানুহে সাধাৰণতে যেতিয়া আজৰি সময় থাকে তেতিয়া খেলে। দ্বিতীয় কথা হ'ল মানুহে ফোন কৰি বা মেছেজ কৰি অনবৰতে ব্যস্ত হৈ নাথাকে। গতিকে স্বাভাৱিকতে মই ভাবোঁ, এইটো পাৰ্চনেলি মই ব্যক্তিগতভাৱে যে সামাজিক নেটৱৰ্ক ছাইটসমূহে, মই সমৰ্থন কৰা নাই, তেওঁলোকৰো সমৰ্থন কৰা নাই, মই বিৰোধিতাও কৰা নাই, বিষয়টো সম্পৰ্কে মই একোৱেই নাজানো, কিন্তু যেতিয়া কথাটো হ'ল যে সামাজিক সংযোজন ক্ষেত্ৰসমূহ আহিলে তেতিয়াৰ পৰা তেওঁলোকে কিন্তু বেছিকৈ টিপা হৈছে যেন লাগে, মই ভাবোঁ। নহয়, এইটো প্ৰকৃততে মানসিকতাৰ কথা। আমি যেতিয়া সৰু আছিলোঁ, আমাৰ দিনত আমি সৰু থকা দিনত মোবাইল ফোন নাছিলে। আমি একচুৱেলি কলেজলৈ অহাৰ পিছতে মোবাইল ফোন দেখিছোঁ, তাকো স্মাৰ্টফোনটো পোৱাই নাই। আমি ডিগ্ৰী লেভেলত আহি স্মাৰ্টফোন দেখিছোঁহে। চ' আমি যেতিয়া সেইটো সময়ত আছিলোঁ, সেইটো সময়ত আমি আমাৰ বয়োজ্যেষ্ঠসকলৰ লগত যেতিয়া আমি কথা পাতিছিলোঁ, মেলিছিলোঁ, আমাক মা দেউতাহঁতে শিকাইছিলে যে ডাঙৰ আহিলে উঠি দিব লাগে, তোৰ ওচৰত ডাঙৰ মানুহ এজন যদি থিয় হৈ থাকে তো চকীখনৰ পৰা উঠি তেওঁ বহিবলৈ কাৰণে দে, শিষ্টা ছাৰ শিকাইছিলে আমাক। আজিকালি নিশিকোৱা নহয়, আজিকালিও শিকায়, কিন্তু আমাৰ ল'ৰা ছোৱালীয়ে ল'ব নাজানে। মানে কি, আমি সেই ক্ষেত্ৰত আমি ছ'চিয়েল নেটৱৰ্কিং ছাইটছক দায়ী দিব পাৰোঁ তেওঁলোকৰ ছ'চিয়েল নেটৱৰ্কিং ছাইটছৰ ইনফ্লুৱেঞ্চটো বাঢ়ি গৈছে বুলি আমি ক'ব পাৰোঁ। হয়, এইটোত মই এগ্ৰিও কৰোঁ আপোনাৰ সৈতে, সমৰ্থন জনাওঁ, কিন্তু মোক এইটো কৈছোঁ যে বেলেগো হ'ব পাৰে ল'লেই মানে সেইটো নহয়। মূল কাৰণ মানুহৰ, ডাঙৰ মানুহ এজন সন্মুখত আছে, তেওঁৰ লগত আমি মোবাইল ফোনটো টিপি আছোঁ, তাৰ অৰ্থ এয়াই যে মই অকল মোৰ ছ'চিয়েল লাৰ্ণিং চাইটো, মই ফেচবুকত ষ্টেটাছ আপলোড কৰিছোঁ, হোৱাটছএপত ষ্টৰি দিছোঁ, সেইটোৱে নহয়। মই সেইটোহে কৈছোঁ। চ' অকল আমি ক'ব পাৰোঁ যে এইটো এটা কাৰণ হ'ব পাৰে যে হয়তো
আহিছিলে সেইকাৰণে মই ভাবিলো যে ক্লিয়াৰ কৰি লোৱাটো ভাল নহয় জানো, তৰ্ক কৰিবলৈ এটা সুযোগ পাইছো, নিশ্চয় নিশ্চয় ধন্যবাদ ধন্যবাদ। এইবাৰ মই আহ্বান জনাইছো আমাৰ ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ চন্দুপল শইকীয়া, স্বাগতম জনাইছো আমাৰ এই অনুষ্ঠানলৈ। নমস্কাৰ। প্ৰয়াত শিল্পী খগেন মহন্তদেৱে কৈছিল, পাৰৰ পাখিত গাঁঠি দিলোঁ ফুলাম চিঠিখনি, জনাওঁ বুলি জগতখনক বিহুৰ উলগনি। এটা সময় আছিল মানুহে দূৰত থকা আপোনজনৰ খবৰ ল'বলৈ চিঠিৰ আদান প্ৰদান কৰিছিল, টেলিগ্ৰামৰ ব্যৱহাৰ কৰিছিল। কিন্তু বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যাৰ উন্নয়নৰ লগে লগে সমাজপ্ৰিয় মানুহ সমাজৰ পৰিৱৰ্তনৰ লগত খাপ খুৱাই আগবাঢ়ি গ'ল আৰু সামাজিক সংযোজন ক্ষেত্ৰসমূহক আঁকোৱালি ল'বলৈ আৰম্ভ কৰিলে। কিন্তু বৰ্তমান আজিৰ যুক্তিৰণত উপস্থাপন কৰা বিষয়টোৱে সভ্যতাৰ সেই বিপৰীত দিশত গতি কৰা যেন অনুমান হোৱাৰ পৰিপ্ৰেক্ষিতত এজন সুস্থ ভাৰতীয় নাগৰিক হোৱাৰ স্বাৰ্থত নিজৰ বাক শক্তি, বুট শক্তি আৰু চিন্তা শক্তিকে একগোট কৰি উপস্থাপিত বিষয়ৰ বিৰোধিতা কৰিছোঁ। প্ৰথম কথা, ছ'চিয়েল মিডিয়াৰ কথা কোৱা হৈছে, কিন্তু আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ছ'চিয়েল মিডিয়াৰ কথা কৈছে, ৰাজ্যিক প্ৰেক্ষাপটত ছ'চিয়েল মিডিয়াৰ কথা কৈছে, নে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত ছ'চিয়েল মিডিয়াই অপৰাধ প্ৰৱণতাৰ সৃষ্টি কৰিছে বুলি কৈছে, সেয়া স্পষ্ট কৰি দিয়া নহ'ল। আৰু যদি আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত চাই তেতিয়া দেখিব যে টিউনিছিয়াৰ জাচমিন ৰিভলিউচনৰ আৰম্ভ হৈছিল কিন্তু ছ'চিয়েল মিডিয়াৰ জৰিয়তে। আজি লিবিয়া আৰু ছিৰিয়াৰ একনায়কত্ববাদী শাসন উপৰোৱাৰ ক্ষেত্ৰতো কিন্তু ছ'চিয়েল মিডিয়াৰ প্ৰভাৱ আছে। আজি যদি ৰাজ্যিক প্ৰেক্ষাপটখন যদি আপুনি বিশ্লেষণ কৰিছে তেন্তে দেখিব যে অসমৰ শিৱসাগৰ জিলাৰ উই ডি মাইটি আহোম নামৰ এটা গ্ৰুপে কেইজনমান ছাত্ৰই ছ'চিয়েল মিডিয়াত একেলগ হৈ বানক নামৰ এখন যি আলোচনী উলিয়ালে সেই আলোচনীখনৰ কথা আমি জানো। গতিকে এনে কিছুমান গুৰুত্বপূৰ্ণ বিষয় চালি জাৰি চাই আজিৰ উপস্থাপন কৰা বিষয়টোৰ বিৰোধিতা কৰিছোঁ। প্ৰথম কথা, ছ'চিয়েল মিডিয়া। ইতিহাস কুচৰি চালে দেখিম যে ছ'চিয়েল মিডিয়া আৰম্ভ হৈছিল 1997 চনত, 6degree.com নামৰ প্ৰথমটো ছ'চিয়েল মিডিয়া সমাজলৈ আহিছিল। আৰু তাৰ পৰৱৰ্তী সময়ত ফ্লিকাৰ, ব্লেক প্লেনেট, টুইটাৰ, ফেচবুক, হোৱাটছএপ এনেকুৱা ধৰণৰ ছ'চিয়েল মিডিয়াখিনি আহিল। কিন্তু অতিকৈ গুৰুত্বপূৰ্ণ বিষয় এইটো যে ছ'চিয়েল মিডিয়াৰ ব্যৱহাৰ কৰা মানুহেই, গতিকে ছ'চিয়েল মিডিয়াক ধনাত্মকভাৱে ব্যৱহাৰ কৰিব, ঋণাত্মকভাৱে ব্যৱহাৰ কৰিব, কাৰোবাক ব্লেকমেইলিং কৰিবলৈ ব্যৱহাৰ কৰিব, নে কাৰোবাৰ ভাল কামক স্বীকৃতি দিবলৈ ব্যৱহাৰ কৰিব, সেয়াও কিন্তু নিৰ্ভৰ কৰে মানুহৰ মানসিকতাৰ ওপৰত। আৰু সেইবাবেই কৈছোঁ যে ছ'চিয়েল মিডিয়াই সমাজত বৰ্ধিত অপৰাধ সৃষ্টি কৰাৰ মূল কাৰণ নহয়। দ্বিতীয় কথা, আজি যদি ছ'চিয়েল মিডিয়াৰ কথা কোৱা হৈছে, আজি যদি আমি চাওঁ ৰিচাৰ্চ গেট, লিংকডিন, একাডেমিক.edu এনেকুৱা কিছুমান ছ'চিয়েল মিডিয়া আছে যি ছ'চিয়েল মিডিয়াত আমি বিশ্বৰ বিভিন্ন প্ৰান্তৰ গৱেষক ছাত্ৰৰ গৱেষণা পত্ৰ আমি অধ্যয়ন কৰিব পাৰোঁ। তাৰ সমান্তৰালভাৱে কম খৰচত আমি নিজৰ গৱেষণা পত্ৰও কিন্তু সেইসমূহ ছাইটত আমি তেওঁলোকক উপস্থাপন কৰিব পাৰোঁ। গতিকে এনে কিছুমান সুব্যৱস্থাও কিন্তু ছ'চিয়েল মিডিয়াত আছে। দ্বিতীয় কথা, আমি যদি আপুনি যদি চাই যে ছ'চিয়েল মিডিয়াৰ ফেচবুকত এনেকুৱা কিছুমান গ্ৰুপ আছে, ক্ৰেক ইন IAS, কুইজ গ্ৰুপ অফ আছাম, এনেকুৱা কিছুমান গ্ৰুপৰ জৰিয়তে আমি প্ৰতিযোগিতামূলক পৰীক্ষা বিনামূল্যে অতি কম সময়ত প্ৰতিযোগিতামূলক পৰীক্ষাৰ বাবে আমি নিজক সাজু কৰিব পাৰোঁ। গতিকে এনে কিছুমান ধনাত্মকভাৱে গুৰুত্বপূৰ্ণ দিশক উদ্দেশ্য প্ৰণোদিতভাৱে আজিৰ যিসকল সপক্ষে যুক্তি প্ৰদান কৰিছে তেওঁলোকে উদ্দেশ্য প্ৰণোদিতভাৱে স্বীকৃতি নিদিয়াটো চৰম দুৰ্ভাগ্যজনক আৰু হাস্যকৰ। দ্বিতীয় কথা, যে আজি আপুনি যদি চাই যে অপৰাধ প্ৰৱণতা বৃদ্ধি হোৱা বুলি কোৱা হৈছে, কিন্তু অপৰাধ প্ৰৱণতা বৃদ্ধি হোৱাৰ কাৰণসমূহ যদি আমি বিশ্লেষণ কৰোঁ তেন্তে প্ৰথমতে আমি ক'ব লাগিব যে ভাৰতবৰ্ষৰ সুৰুঙাযুক্ত আইনী ব্যৱস্থা, যি আইনী ব্যৱস্থাত আজি ষোল্ল বছৰ বয়সৰ এজন ধৰ্ষণকাৰীয়ে যেতিয়া এগৰাকী যুৱতীক ধৰ্ষণ কৰে তেওঁক নাবালক আখ্যা দি তেওঁক কিন্তু শাস্তি লঘু কৰা হয়, সেই ভাৰতবৰ্ষৰ যিটো আইনী ব্যৱস্থা। দ্বিতীয় কথা ক'ব লাগিব ভাৰতবৰ্ষৰ শিক্ষা ব্যৱস্থা, যি শিক্ষা ব্যৱস্থাত কিন্তু আজি বিদ্যালয় পৰ্যায়ত কিন্তু যৌন শিক্ষাৰ ওপৰত পাঠদান দিয়া নহ'ল আৰু যাৰ পৰিপ্ৰেক্ষিতত সমাজত যৌন নিৰ্যাতনৰ দৰে কিছুমান সমস্যা গা কৰি উঠিছে। তৃতীয় কথা, সামাজিক অভিভাৱকত্ব, যিটো বস্তু কিন্তু বৰ্তমান সময়ত বৰ্তমানৰ প্ৰেক্ষাপটত সামাজিক অভিভাৱকত্ব কিন্তু দেখা পোৱা নাযায়। আজি উপৰোক্ত বক্তা এজনে কৈ গৈছে যে তেওঁলোকে সামাজিক অভিভাৱকত্বৰ কথা কৈছে, কিন্তু সামাজিক অভিভাৱকত্ব এটা এনেকুৱা ধৰণৰ সমাজত হৈ অহা অপৰাধৰ এটা মূল কাৰণ বুলি মই নিজে মোৰ ব্যক্তিগত অনুভৱ। তৃতীয় চতুৰ্থ কথা, মানুহৰ মানসিকতা। সকলোৱে কোৱাৰ দৰে মানুহৰ মানসিকতা যেতিয়ালৈকে পৰিৱৰ্তন নহয় তেতিয়ালৈকে কিন্তু সেইখন সমাজত প্ৰত্যেক মাহত তিনিগৰাকীকৈ নাৰীৰ আইনী সন্দেহৰ হত্যা কৰা হয়, যিখন সমাজত সন্ধিয়া হোৱাৰ লগে লগে এগৰাকী যুৱতীয়ে অকলশৰে ৰাজপথলৈ ওলাই যাবলৈ ভয় কৰে, যিখন সমাজত বৰ্তমান সময়তো যৌতুকৰ দৰে যৌতুক প্ৰথাৰ পৰিপ্ৰেক্ষিতত এগৰাকী বোৱাৰীক নিৰ্যাতন চলোৱা হয়, তেনে এখন সমাজত কিন্তু কেতিয়াও ছ'চিয়েল মিডিয়া অৰ্থাৎ সামাজিক সংযোজন ক্ষেত্ৰসমূহ অপৰাধ বৰ্ধিত অপৰাধৰ কাৰণে দায়ী হ'ব নোৱাৰে। আৰু গতিকে ইমানখিনি কোৱাৰ পাছত আজিৰ যদি সপক্ষৰ যিসকল বক্তা তেওঁলোকে যদি আমাৰ মতত মিলি ল'বলৈ নিবিচাৰে তেন্তে মই এটাই কথা ক'ম যে যদিও ভোমোৰা আৰু গোবৰুৱা দেখিবলৈ একেই, ভোমোৰাই সদায় ফুলতেই পৰে আৰু গোবৰুৱাই গোবৰতেই বিচাৰি পায় তাৰ জীৱনৰ নান্দনিক সৌন্দৰ্য। ধন্যবাদ ধন্যবাদ চন্দুপল শইকীয়া, খুব ধুনীয়াকৈ যুক্তিখিনি প্ৰদৰ্শন কৰিলা, খুব ধুনীয়া উপস্থাপন শৈলী, বডি লেংগুৱেজ,
সকলোখিনি ভালেই লাগিলে। বিচাৰকে তোমাক মন্তব্য দিব কেনেকুৱা হৈছে তোমাৰ তোমাৰ উপস্থাপন, তোমাৰ বক্তব্য। কিন্তু তাৰ আগতে মই অনুৰোধ জনাম তোমাৰ বিৰোধী পক্ষক যে তেওঁৰ প্ৰতি যদি কিবা প্ৰশ্ন আছে সুধিবৰ কাৰণে। আপুনি ক'লে যে প্ৰায়বোৰ অপৰাধ মানসিকতাৰ কাৰণে হৈছে, আমাৰ মানসিকতা বেয়া সেইকাৰণে আমি প্ৰায়বোৰ অপৰাধ কৰিছোঁ বা তেনেকুৱা ধৰণৰ যুক্তিসমূহ দাঙি ধৰিলে। মই এইটো ক'ব বিচাৰিছোঁ, যদি সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ সৈতে অপৰাধৰ কোনো সম্পৰ্কই নাই, মানুহৰ মানসিকতাৰ ওপৰতহে আছে, তেন্তে আজি এই বিষয়টোৰ উপস্থাপন কিয় হ'ল? বিষয়টো কিয় উপস্থাপন হ'ল যে সামাজিক সংযোজন ক্ষেত্ৰসমূহে আমাৰ সমাজৰ বৰ্ধিত অপৰাধৰ মূল কাৰণ? ধন্যবাদ, খুব ধুনীয়া প্ৰশ্ন। কথাটো হ'ল একদম পোনপটীয়াভাৱে ক'বলৈ গ'লে আজিৰ যিটো বিষয় উপস্থাপন হ'ল, সেই বিষয়বস্তুটো উপস্থাপন কৰাৰ এটা গুৰুত্বপূৰ্ণ দিশ থাকিব পাৰে। কথাটো হ'ল যে সমাজত যিসমূহ অপৰাধ হৈ আছে, যি অপৰাধৰ কাৰণে যিসকল দায়ী, আমাৰ সমাজ ব্যৱস্থা, আমাৰ মানসিকতা যিসমূহ দায়ী, সেইসমূহ বস্তুক উদ্দেশ্য প্ৰণোদিতভাৱে আঁতৰাই ৰখাৰ এটা ব্যৱস্থা কৰিছে বুলি ক'ব পাৰি। সেই তেনেকুৱা এটা মানসিকতাক, তেনেকুৱা এটা মানসিকতাক লৈ পেলাই আচলতে বিষয়বস্তুটো উপস্থাপন হৈছে লেখিয়া নিচিনা লাগিছে। দ্বিতীয় কথা যে বিষয়বস্তুটো উপস্থাপন কৰি আচলতে আমাৰ যি ধনাত্মক যিকোনো বস্তুৰ যি ধনাত্মক মানে মানসিকতা, যিকোনো বস্তুৰ প্ৰতি যি ধনাত্মক মানসিকতা থাকিব লাগে, সেই মানসিকতাটো কিন্তু আজি দেখা পোৱা নগ'ল আপোনালোকৰ মাজত। আপোনালোকৰ মাজত ঋণাত্মক মানসিকতা কিছুমান দেখিলোঁ। কাৰণ এটা সৰু উদাহৰণ, এটা কলম আপোনাৰ হাতত আছে, এটা কলম আপুনি লৈ আছে, সেই কলমটো মই যদি গৈ পেলাই আজি বিচাৰক মহোদয়ক দিওঁ যে এইটো লওক আপোনালোকে ভৱিষ্যত সময়ত আপোনালোকে ব্যৱহাৰ কৰিব, উপহাৰ দিলোঁ, তেওঁলোকে এটা কবিতা লিখিলে, খুব ধুনীয়া এটা কবিতা হ'ল, কিন্তু সেই কলমটো লৈ পেলাই যদি মই কওঁ যে আপোনালোকে মোক, আপোনাকে ক'লোঁ, আপুনি মোক এনেকুৱা এটা প্ৰশ্ন কৰিলে, মই আপোনাৰ ওপৰত ক্ষুভূত হৈ গ'লোঁ আৰু কলমটোৱে গৈ পেলাই আপোনাৰ চকুত খোজ মাৰিলোঁ, গতিকে আপোনাৰ চকুটো ফুটিলে, একেটাই বস্তু। গতিকে মানসিকতা, সেইকাৰণে কৈছোঁ যে আগতেও আছিলে, ছ'চিয়েল মিডিয়া আৰম্ভ হৈছে 1997 চনত, তাৰ আগতেও ভাৰতবৰ্ষত বা বিশ্বৰ বিভিন্ন প্ৰান্তত অপৰাধ হৈছে। একেবাৰে যদি প্ৰাগৈতিহাসিক যুগলৈ যাওঁ তেতিয়াও দেখিছোঁ দ্ৰুপদী বস্ত্ৰহৰণ হৈছে, গতিকে এনেকুৱা অপৰাধ হৈ আছে। কিন্তু তাৰ বাবে আচলতে জড়িত, আচলতে আমি দোষাৰোপ কৰিব লাগিব মানুহৰ মানসিকতা, সেইকাৰণে আচলতে মানসিকতাৰ কথা কোৱা। ধন্যবাদ, ধন্যবাদ চন্দুবল, খুব ধুনীয়া উদাহৰণো দি দিলা কলমৰ সৈতে জানো প্ৰশ্নটোৰ যোগেদি। এইবাৰ মই অনুৰোধ জনাম আমাৰ বিচাৰকসকলক, মৈত্ৰেয়ী ফুকন, চন্দুপলে যিখিনি কথা ক'লে, যিখিনি বক্তব্য দাঙি ধৰিলে, ইয়াত যিখিনি যুক্তি দিলে, তেওঁৰ সেই উপস্থাপন, তেওঁৰ যুক্তিৰ ওপৰত মন্তব্য আপোনাৰ? খুব সুন্দৰ, মানে অধ্যয়নশীল এটা মন বোধ কৰোঁ কথাখিনি শুনি গম পাইছোঁ। আৰু মই এটা কথা সুধিব বিচাৰিছোঁ যে এই যে মানৱীয় মূল্যবোধ, সামাজিক অপৰাধ প্ৰৱণতা, ইমানখিনি কথা আঁথনিৰ পৰা চলি আছে, এইবোৰ মই যদি সুধোঁ চন্দুৎপলক যে এইবোৰ নোহোৱা কৰিবৰ কাৰণে, নিয়ন্ত্ৰণ কৰিবৰ কাৰণে কি ব্যৱস্থা আমি হাতত ল'ম? সেইটোৱে মই মোৰ বক্তব্যৰ শেষৰ ফালে মই কৈছিলোঁ যে সামাজিক যিটো বৰ্ধিত, সমাজৰ যিটো বৰ্ধিত অপৰাধ, সেই বৰ্ধিত অপৰাধসমূহ ৰোধ কৰিবৰ কাৰণে কেইটামান মই শেষৰ ফালে কেইটামান কথা মই উনুকিয়াই থৈ গৈছিলোঁ। তাৰ ভিতৰত এটা হ'ল সামাজিক অভিভাৱকত্ব। সামাজিক অভিভাৱকত্ব কি? আচলতে এটা সময় আছিলে, পুৰণা সময়ত আমি দেখিছিলোঁ যে মই এতিয়াতো মানে কি নিজক বুলি, যেতিয়া মই নিজক ক'বলৈ হয় তেতিয়াহ'লে ক'ব লাগিব মই নৱপ্ৰজন্ম। কিন্তু এটা সময় আছিলে, এনেকুৱা সময় মই শুনি আছিলোঁ যে যদি মোৰ দেউতাই, উদাহৰণ এটা দিছোঁ, যদি মোৰ দেউতাই কিবা বেয়া কাম কৰিছে, ঘৰৰ ওচৰৰ যিসকল বয়োজ্যেষ্ঠ লোক আছিলে তেওঁলোকে দেউতাক কৈছিলে যে মানে তইতো বেয়া কৰিছে, বা মোৰ ককাক মানে দেউতাকক কৈছিলে যে তোৰ ল'ৰাইটো বেয়া কৰিছে। কিন্তু বৰ্তমান সময়ত তেনেকুৱা বস্তু দেখা নাযায়, কাৰণ কেলে যদি আপুনি আপোনাৰ ল'ৰাটোৰ কথা যদি কোনোবা এজনে আহি কয়হি, তেতিয়াহ'লে ল'ৰাটোৰ পক্ষে বেছিকৈ থিয় হয়। গতিকে সেই যিটো সামাজিক গাপ দিয়াৰ চেষ্টা কৰা, গতিকে সেই বস্তুটোক মই সামাজিক অভিভাৱকত্ব বুলি কৈছোঁ, যে সেই সামাজিক অভিভাৱকত্বটো বৰ্তমান সময়ত দেখা নাযায়। সেইটো এটা এক নম্বৰ কাৰণ। আৰু দ্বিতীয় কথাটো সেই যিটো মই ক'লোঁ যে আপোনাৰ ভাৰতৰ আইনী ব্যৱস্থা, আইনী ব্যৱস্থাটো কিছুমান সৰু সৰু সুৰুঙা আছে, যি সুৰুঙাবিলাক ব্যৱহাৰ কৰি পেলাই অপৰাধী পলায়ন কৰিব পাৰে। কিছুমানে কয় যে ধৰ্ষণকাৰীক মৃত্যুদণ্ড প্ৰদান কৰিব লাগে, কিছুমানে কয় যে ধৰ্ষণকাৰীক মৃত্যুদণ্ড প্ৰদান কৰিব নালাগে, তেওঁক এনেকুৱা এটা শাস্তি দিব লাগে যাতে ভৱিষ্যত সময়ত তেওঁ নিজকে মানে সংশোধন কৰিব। কিন্তু এটা সৰু উদাহৰণ আপোনাক অকণমান মানে এটা উদাহৰণ যে এটা চাওক, আপুনি ডেংগুৰ সময় মহ এটাই আপোনাক কামুৰিছে, আপুনি মহটো ধৰিলে আপুনি নামাৰিলে, এটা ভাবিলে যে এই মহটোৱে অকণমান দেৰিৰ পিছত ৰিয়েলাইজ কৰিব পাৰে, উপলব্ধি কৰিব পাৰে, ইয়াক এটা বটলত সোমোৱাই দিলে, বটলত সোমোৱাৰ পিছত কিছু সময়ৰ পিছত বটলৰ মুখনি খুলি দিলে মহটো ওলাই গ'ল।
আপোনাক সি আকৌ আহি কামুৰিব গতিকে এনে কিছুমান ব্যৱস্থা ল'ব লাগে যি যি ব্যৱস্থাই আচলতে মানে যিটো সমাজত হৈ থকা অপৰাধ সেই অপৰাধসমূহ সম্পূৰ্ণৰূপে নিৰ্মূল কৰিব পাৰে সেই ব্যৱস্থা ল'ব পাৰিব ভাৰতৰ আইন ব্যৱস্থাই মহটোকটো আমি শিকাই বুজাই ল'ব নোৱাৰোঁ কাৰণ তাৰ বিবেক বিচাৰ বুদ্ধি নাথাকে গতিকে মানুহক পাৰোঁ হয়নে মানুহৰো আৰু সামাজিক অভিভাৱকত্বৰ যিটো কথা কোৱা হ'ল আমি আজিকালি নিজেই নিজৰ অভিভাৱক মই কোন সেইটো মই জানো মই কি কৰিম মই জানো মোৰ ঘৰৰ মা দেউতাও যদি কয় সেই কথাটো আমি তাক কেতিয়াও গ্ৰহণ নকৰোঁ মোক যদি বাইক এখন লাগে লাখ টকীয়া মোক বাইকখন লাগিবই হয়নে গতিকে এই ক্ষেত্ৰত মই ভাবোঁ তোমাৰ লগত মই সংযোগহে কৰিছোঁ এই ক্ষেত্ৰত আমাৰ নিজ পিতৃ মাতৃ এই ক্ষেত্ৰত দায়ী কাৰণ এণ্ড্ৰইড ফোন এটা হাইস্কুলত পঢ়ি থকা ল'ৰা ছোৱালী এটা কেতিয়াও দিব নালাগে হায়াৰ ছেকেণ্ডেৰী পঢ়া ল'ৰা ছোৱালী এটা কেতিয়াও দামী বাইক দিয়াৰ কোনো প্ৰয়োজন নাই গতিকে এই ক্ষেত্ৰত আমাৰ যিসকল অভিভাৱক সামাজিক অভিভাৱকৰ কথা সেইটো বাদেই দিলোঁ নিজৰ পিতৃ মাতৃ সেই ক্ষেত্ৰত কিন্তু অগ্ৰণী ভূমিকা লৈছে মই সংযোজনহে কৰিছোঁ হয় ধন্যবাদ এবাৰ আহিছোঁ সম্ৰাট বৰদোৱাজৰ ওচৰলৈ চন্দ্ৰপাল মোৰ বিৰাটেই ভাল লাগিলে তোমাৰ ধন্যবাদ কথাকেইটা শুনি লৈ পেলাই চোৱা চন্দ্ৰপাল বাইদেউ যিটো প্ৰশ্ন সুধিলে সেই লোটোৰ লগতে জুৰি লৈ পেলাই মই দুআষাৰ কথা ক'বলৈ বিচাৰিছোঁ চোৱা তৰ্ক দুবিধ তৰ্ক দুবিধৰ এবিধ হ'লগৈ যুক্তিকৰ এবিধ হ'লগৈ অযুক্তিকৰ তুমি যেতিয়া তোমাৰ বক্তব্য দাঙি ধৰিছিলা সেই সময়ত তুমি একদম যুক্তিকৰ তৰ্ক কৰি আছিলা কিন্তু বাইদেউ যেতিয়া প্ৰশ্নটো সুধিলে তুমি একদম অযুক্তিকৰ এটা উদাহৰণ দিলা চোৱা মোহ আৰু মানুহ দুটা বস্তু তুমি একেলগে তুলনা কেতিয়াও কৰিব নোৱাৰা মই নিজকে শিয়ালৰ লগত তুলনা কৰিম নেকি মই নিজকে গাহৰিৰ লগত তুলনা কৰিম নেকি নকওঁ মই মানুহ আমাৰ যদি মই শাস্ত্ৰৰ কথা লৈ পেলাই কওঁ তুমি আমাৰ হিন্দু প্ৰথা এটা আছে যে আমি কপালত ফুট লওঁ কিয় লওঁ জানানে আমি খুব ভাল কাম এটা কৰিবলৈ যোৱাৰ আগত আমি সদায় কপালত ফুট লওঁ কেলে দিয়ে ফুটটো কিয় দিয়ে চাউল দিয়ে কপালত কিয় দিয়ে চন্দন দিয়ে কিয় দিয়ে কাৰণ মানুহৰ যিটো মগজু আৰু যিটো জন্তু জানোৱাৰ যিটো মগজু দুইটাৰ মাজত এটা সৰু পাৰ্থক্য আছে পাৰ্থক্যটো কি যে আমাৰ এই মগজুটোৰ জোৰত আমি ভাবিব পাৰোঁ ইটছ কল কৰ্নিয়েল ফৰটেক্স এই আমাৰ কপালখনৰ ইমিডিয়েট পিছফালৰ যিটো এৰিয়া মই বাণিজ্যৰ মই ছায়েন্সৰ ষ্টুডেণ্ট নহয় আৰু যদি কোনোবা দৰ্শক ইয়াত ডাক্তৰ আছে মোক ক্ষমা কৰিব যদি মই ভুলকৈ কিবা বুজাইছোঁ কিন্তু মোৰ যিমান দূৰলৈকে জ্ঞান এই এৰিয়াটো আমাৰ ইমেজিনেৰী এৰিয়া আমি ইয়াৰ পৰা ইমেজিন কৰিব পাৰোঁ বহুত বস্তু আমি ভাবিব পাৰোঁ বহুত বস্তু দেই আমি ভাবিব পাৰোঁ গাহৰি এটাই ভাবিব নোৱাৰে শিয়াল এটাই ভাবিব নোৱাৰে মহ এটাই ভাবিব নোৱাৰে তুমি মহটোক বটলত সোমাই দিলে মহটো উলিয়াব আকৌ কামুৰিব কাৰণ তাৰ ভাবিব পৰা ক্ষমতাখন নাই কিন্তু আমিতো মহ নহয় আমি মানুহ আমাক সুধৰাব পৰা যায় প্ৰথম কথা দ্বিতীয় কথাটো হ'লগৈ তুমি মানসিকতাৰ কথা কৈ আছিলা মানসিকতাটো কোনো এটা ছুইচ নহয় টেপি দিলে অন টেপি দিলে অফ টেপি দিলে অন টেপি দিলে অফ ৰাইট তেতিয়াহ'লে তুমি একদম মোক চমুকে এটা বাক্যত কোৱা মানসিকতা বৰ্তমান মই দুই মিনিটৰ কাৰণে যদি মানিও লওঁ যে আমাৰ মানসিকতাটোৰ কাৰণে আচলতে আমাৰ বৰ্ধিত যিবিলাক অপৰাধ হৈ আছে এই মানসিকতাটো বদলাব কেনেকৈ পাৰি ইন এ শ্বৰ্ট ৰান একদম এটা বাক্যত তুমি মোক উত্তৰ দিয়া মানসিকতা কেনেকৈ বদলাব পাৰি তোমাৰ অপিনিয়নটো কোৱা মোক মানসিকতা বদলাবলৈ হ'লে আমি গোটেই বস্তুটো আমাৰ চিন্তাধাৰা গোটেই আমাৰ সম্পূৰ্ণ চিন্তাধাৰাটো আমি ধনাত্মকভাৱে আগবঢ়াই লৈ যাব লাগিব কেনেকৈ মই যদি ভাবোঁ সকলোৱে দিছে যে ময়ো দি দিওঁ এক লাইন চাৰি লাইন কোৱা মানে অৰ্গেনাইজ কৰিবলগীয়া হৈছে বস্তুবোৰ অলপ আচ্ছা ঠিক আছে বাৰু হ'ব দিয়া মই আৰু এটা সৰু তোমাক ছাজেশ্যন এটা দিওঁ তুমি ভাবিবা কিন্তু দেই মই যিটো তোমাক প্ৰশ্ন সুধিলোঁ তুমি প্ৰগ্ৰেমটো শেষ হোৱাৰ পিছত হ'লেও মোক কিন্তু উত্তৰটো লাগিব মই এই নিদিওঁ কিন্তু তোমাক ঘৰ যাব নিদিওঁ যেতিয়ালৈকে মোৰ উত্তৰ নাপাওঁ আৰু অনুৰোধ জনাম যে নেক্সট এপিচডটোত আপুনি যাতে কৈ দিয়ে তেওঁ কি উত্তৰ দিলে নিশ্চয় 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 মই দৰ্শকক জনাম যে তেওঁ কি উত্তৰ দিলে সম্ৰাট ভৰদ্বাজক সেই উত্তৰটো মই নিশ্চয়কৈ দৰ্শকক জনাম আচ্ছা আৰু এটা লাষ্ট কথা যদি বেয়া নাপায় ইউ আৰ হিয়াৰ নট টু কনভিন্স দ্য জাজেছ ইউ আৰ হিয়াৰ to convince the treasury bench sitting over there tumi jeta gute baktira tu di thakila
তোমাৰ চকু অকল আমাৰ তিনিজনলৈ আছিলে, আমি নাই ইয়াত, তুমি আমাক কিয় কনভিন্স কৰিবলৈ চাই আছা? ইউ আৰ নট ইন আ কম্পিটিশ্যন, উই ডু নট এক্সিষ্ট, আমাৰ অস্তিত্বই নাই ইয়াত, হয়নে? কিন্তু তুমি যেতিয়া তেওঁৰ প্ৰশ্ন উত্তৰটো দিছিলা, তুমি তেতিয়া তেওঁলৈ চাই লৈ পেলাই উত্তৰটো দিলা কিয়? আচলতে শুদ্ধ প্ৰক্ৰিয়া সেইটোহে, তুমি যাক কনভিন্স কৰিছা, তুমি তুমি যাক কথাকেইটা কৈছা তেওঁলৈ চোৱা, হয়নে? ডিজায়াৰ ইজ এ ভেৰি ডেঞ্জাৰাছ, বুজিলা? য'ত ত'ত যায়, য'ত ত'ত যায়, চকুটো একদম একদম উচিত স্থানত ৰাখিবা, ঠিক জেগাত ৰাখি লৈ পেলাই তেওঁলোকক এড্ৰেছ কৰিবা, ঠিক আছে? বাকী বিৰাট ভাল হৈছে দিয়া, থেংক ইউ, ধন্যবাদ সম্ৰাট। এবাৰ মৃদু পৱন, সন্দুত পল, বহুত ছিৰিয়াছ হৈ গৈছো ন? নাই নাই, ঠিকে আছে, ঠিকে আছে। মই তোমাক এটা সৰু কথা সুধিম, তুমি মৰ প্ৰতি তোমাৰ খুব স্পৃহা আছে নেকি? আচলতে মানুহ মানে কি কথা, মই আপোনাক কৈছো উত্তৰটো, মই আখৰটো মই কৈ আছো, মই আচলতে যেতিয়া বিভিন্ন তৰ্ক প্ৰতিযোগিতাত অংশগ্ৰহণ কৰোঁ, তেতিয়া এজন খুব ভাল বিচাৰক আমাৰ দৃষ্টিত খুব ভাল, আপোনালোকে হয়তো পাইছে, আমাৰ মই আগত যিখন কলেজত পঢ়িছিলোঁ, ডি আৰ কলেজৰ, দীনেশ গগৈ ছাৰ, দীনেশ গগৈ ছাৰে কৈছিলে যে তিনিটা ম, সেই তিনিটা মই মানুহক শেষ কৰি দিব পাৰে, বিশেষকৈ যুৱ প্ৰজন্মক ছাৰে যদি কয় যে যুৱ প্ৰজন্মক শেষ কৰিবলৈ গ'লে তিনিটা ম আছে, প্ৰথম মোবাইল, দ্বিতীয় মটৰ চাইকেল, আৰু তৃতীয়টো হ'ল মাদক দ্ৰব্য, গতিকে সেই মহকেইটাৰ পৰা মই অকণমান মানে আচলতে বাৰু যিয়ে নহওক মহটো এৰিছো। আৰু তোমাক এটা সৰু কথা সোধো, তুমি এটা বাক্য কৈছিলা মাজত মহাভাৰতৰ কিবা এটা কৈছিলা, দ্ৰুপদী বস্ত্ৰহৰণৰ কথা কৈছিলা, উদাহৰণটো খুব সুন্দৰ আছিল, মই ইয়াৰ লগত সংগতি নাথাকিব পাৰে মোৰ কথাটো, মই এটা মোৰ ব্যক্তিগত কথা তোমাৰ ব্যক্তিগত হিচাপে তোমাক সুধিছোঁ, যে তুমি ভাবা নেকি যে দ্ৰুপদীৰ বস্ত্ৰহৰণৰ কাহিনীটো সেই সময়ত তেওঁতো শাস্তিও পাইছিলে যোনে বস্ত্ৰহৰণ কৰিছিলে পৰৱৰ্তী পৰ্যায়ত, সেইটো যদি তুমি ভাবা যে আইনী মেৰপাক নথকাৰ বাবে, সুৰুঙা থকাৰ বাবে আকৌ ওলাই গুচি গ'ল, ইমান আমি মানুহবিলাক যি আমাৰ ভাৰতবৰ্ষৰ মানুহবিলাক ধৰ্মীয় যি ভাৱধাৰা, তাৰপিছতো এতিয়াও অপৰাধ প্ৰৱণতা হ্ৰাস পোৱা নাই, তোমাৰ ব্যক্তিগত কথাটো কি হ'ব পাৰে, তাত তুমি কি সংযোজন কৰিব বিচৰা, যে তেতিয়াৰ এটা শাস্তি পোৱাৰ পিছতো আকৌ ধৰ্ষণৰ দৰে অপৰাধ হৈছে, কিবা হৈছে, তুমি কি ভাবা, তাত কি সংযোজন কৰিব বিচাৰা? আকৌ অকণমান কৰি দিব নেকি, মানে সেই ঘটনাটোৰ লগত এইটো সুধিছোঁ, তুমি মহাভাৰতৰ কাহিনীৰ কথা ক'লা, দ্ৰুপদীৰ বস্ত্ৰহৰণৰ কথা ক'লা, আৰু দ্ৰুপদী বস্ত্ৰহৰণৰ কথাৰ লগত মই নতুন সংযোজন কৰিছোঁ যে আজিৰ তাৰিখতো ঠিক তেনেকুৱা বস্ত্ৰহৰণৰ দৰে হৈছে, ধৰাচোন ধৰ্ষণটো, ধৰ্ষণৰ অপৰাধ হ্ৰাস পোৱা নাই, তুমি সদায় শুনিয়ে আছা, তুমি ভাবা নেকি যে দ্ৰুপদীৰ যি বস্ত্ৰহৰণৰ কাহিনীটো যি হৈছিল, তাত আইনী মেৰপাকৰ কথা তুমি ক'লা, তোমাৰ কথাখিনি তুমি আইনী মেৰপাকৰ কথাও প্ৰকাশ কৰিছা, আইনী মেৰপাক নাছিল বুলি তুমি ভাবা নেকি, যে তেতিয়া আইনী মেৰপাক নাছিল, তেতিয়া বস্তুটো এনেধৰণে প্ৰচাৰ হোৱা নাছিল, বা তাৰ কি প্ৰতিক্ৰিয়া আজিৰ সমাজত পৰিছে, মই তোমাক সেইটো সুধিছোঁ, সেই বস্ত্ৰহৰণ লৈ মানুহে দেখিছে, শিকিছে, কেনেকৈ শাস্তি পাইছে, তোমাৰ তাত কি সংযোজন কৰিব লগা আছে? অঁ, সেইটোৱে আচলতে আপোনাৰ সমাজত যিখিনি যিসমূহ অপৰাধ হৈ আছে, যে অপৰাধৰ শাস্তিসমূহ তাৰমানে সেই সময়ত দ্ৰুপদীৰ বস্ত্ৰহৰণ, আমি যদি সেইটো প্ৰাগ ঐতিহাসিক ঘটনাটো যদি আমি মনলৈ আনো, মহাভাৰত যদি চাওঁ দেখোঁ, সেই সময়ত দ্ৰুপদী বস্ত্ৰহৰণ যেতিয়া হৈছিলে, তাৰপিছত মানে কি শাস্তি দিলে, সেইটো এটা আপোনাৰ দ্ৰুপদী শাস্তি পালে, কিন্তু বৰ্তমান কথাটো হৈছে যে মই সেইকাৰণে আইনী কথাটো আনিছোঁ, শাস্তিটো সেই সময়ত যিটো শাস্তি পাইছিলে, দুৰ্যোধনক বধ কৰা হৈছিলে, অকি দুখাসনক বধ কৰা হৈছিলে, সেই সময়ৰ শাস্তিটো বেলেগ আছিলে, কিন্তু এতিয়া মানে যিখিনি শাস্তি দিয়া হয়, সেই শাস্তিখিনিত মই কিছু অলপ মানে সুৰুঙা আছে যেন লাগে, মানে তাতকৈ আৰু বেছি যদি শাস্তি দিয়া হয়তো তাতকৈ যদি আৰু কিছু কঠোৰ শাস্তি প্ৰদান কৰা হয় বৰ্তমান সময়ত, তেতিয়াহ'লে হয়তো আৰু বেছি, ছুইজাৰলেণ্ডত আছে এনেকুৱা ব্যৱস্থা, ছুইজাৰলেণ্ডৰ কথা মই মাজতে পঢ়িছিলোঁ, কিন্তু একেবাৰে একজেক্টলি মই কথাটো পাহৰি গৈছোঁ, কিছুমান কেইটামান শাস্তিৰ কথা মই পঢ়িছিলোঁ এসময়ত, কিন্তু ভাৰতবৰ্ষৰ সেই আইনী ব্যৱস্থাত আৰু অলপ কঠোৰতম শাস্তি যদি ধন্যবাদ তিনিওগৰাকী বিচাৰকক ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু চন্দুপল শইকীয়া ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ, খুব ধুনীয়াকৈ প্ৰদৰ্শন কৰিলে, কিন্তু ইমান ধুনীয়াকৈ প্ৰদৰ্শন কৰিলে, আচলতে বেছি ভালকৈ প্ৰদৰ্শন কৰিলেও বেয়া, কাৰণ প্ৰশ্নবিলাকো তেনেকুৱা আহি যায় তেতিয়া,
গতিকে এনেকুৱা প্ৰশ্নৰ মানে হল ঠেকত পেলাই দিলে বিচাৰকসকলে যে ওলাব নোৱাৰা অৱস্থা এটা মানে সৃষ্টি কৰাৰ নিচিনা হ'ল, নহয় জানো? উত্তৰ দি যাম মই বাৰু। নিশ্চয় নিশ্চয় উত্তৰটো তুমি ভাবিবলৈ তোমাক সময় দিছে, চিন্তা কৰা আৰু তেতিয়ালৈকে তোমাক আমি বিদায় জনাইছো। সেই সময়লৈকে আশা কৰিছো পৰৱৰ্তী খণ্ডসমূহত তোমাক আকৌ লগ পাম। ধন্যবাদ আমাৰ অনুষ্ঠান লোৱাৰ কাৰণে। এইবাৰ মই আমন্ত্ৰণ জনাইছো মঞ্চলৈ ডক্টৰ ৰাধাকৃষ্ণন স্কুল অফ আৰ্টছ কমাৰ্চ এণ্ড ছায়েন্সৰ ছাত্ৰী মলয়া মহন্ত। নমস্কাৰ। ভাৰতৰ হাজাৰ হাজাৰ চাবোন কোম্পানীক উপেক্ষা কৰি ৰূপালী পৰ্দাত মুক্ত দেহা প্ৰদৰ্শন কৰি ভাৰতীয় সুন্দৰীয়ে বিদেশী চাবোনৰ বিজ্ঞাপন দিয়াৰ দৰে আজিৰ এই যুক্তিৰণত বিষয়টোৰ বিৰোধিতা কৰা সন্মানীয় বক্তাসকলে সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ যি ৰঙীন বিজ্ঞাপন আমাৰ আগত দাঙি ধৰিলে তাৰ সম্পূৰ্ণৰূপে বিৰোধিতা কৰি মই কওঁ যে সামাজিক সংযোজন ক্ষেত্ৰসমূহে বৰ্তমান সমাজৰ বৰ্ধিত অপৰাধৰ মূল কাৰণ। বিষয়টোৰ প্ৰথমটো গুৰুত্বপূৰ্ণ ভাগ সামাজিক সংযোজন ক্ষেত্ৰ। আপোনালোকে যদি সামাজিক সংযোজন ক্ষেত্ৰসমূহ বিশ্লেষণ কৰি চাই তেন্তে দেখিব যে যিবোৰ ক্ষেত্ৰই সমাজৰ বিভিন্ন প্ৰান্তত থকা ব্যক্তিসকলক ইজনৰ লগত সিজনক সংযোগ কৰি ৰাখিছে সেইসমূহেই হ'ল সামাজিক সংযোজন ক্ষেত্ৰ। উদাহৰণস্বৰূপে প্ৰধানকৈ ফেচবুক, হোৱাটছএপ, টুইটাৰ ইত্যাদিকে আমি বুজোঁ। বৰ্তমান সময়ত সকলো মানুহেই সামাজিক সংযোজন ক্ষেত্ৰসমূহ ব্যৱহাৰ কৰে, বিশেষকৈ ছাত্ৰ ছাত্ৰীসকলে। কিন্তু এই সামাজিক সংযোজন ক্ষেত্ৰসমূহতে বেয়া দিশটোক অধিক আকৰ্ষণীয় আৰু ৰোমাঞ্চকৰ কৰি দেখুওৱাৰ বাবে অধিক সংখ্যক ছাত্ৰ ছাত্ৰীয়ে এই দিশটোৰ প্ৰতি বেছিকৈ প্ৰলোভিত হয়। আমি সকলোৱে জানো যে যেতিয়া আমি কোনো এটা বিষয় বয়স সন্ধিৰ কালচোৱাত যেতিয়া কোনো এটা বিষয় আমি বাৰে বাৰে চাওঁ তেন্তে সেই বিষয়টোৱে সেই দিশটোৱে আমাক বেছিকৈ প্ৰভাৱিত কৰে আৰু এনেবোৰ কাৰণৰ বাবে আমাৰ সমাজৰ প্ৰায় 100% অপৰাধৰ প্ৰায় 81% অপৰাধেই এই সামাজিক সংযোজন ক্ষেত্ৰসমূহক লৈয়ে সংঘটিত হৈ আহিছে। যিখন ধৰ্মনিৰপেক্ষ দেশৰ নাগৰিক হিচাপে আমি গৌৰৱবোধ কৰোঁ সেইখন ধৰ্মনিৰপেক্ষ দেশ ভাৰতবৰ্ষতে এটা ধৰ্মৰ মানুহে আন এটা ধৰ্মৰ ওপৰত বিভিন্ন ধৰণৰ টুলুঙা মন্তব্য, অশ্লীল মন্তব্য, বিভিন্ন ধৰণৰ ভিডিঅ' এই সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ জৰিয়তে প্ৰকাশ কৰি সাম্প্ৰদায়িকতাৰ সৃষ্টি কৰি বিভিন্ন ধৰণৰ অপৰাধ সংঘটিত কৰাও আমি দেখিবলৈ পাওঁ। ইয়াৰ উপৰিও এই সামাজিক সংযোজন ক্ষেত্ৰসমূহে বিভিন্ন ধৰণৰ লুণ্ঠন, হত্যা, সংঘৰ্ষ আদিক অধিক আকৰ্ষণীয় ৰূপত আমাৰ সন্মুখত দাঙি ধৰাৰ লগতে ধৰ্ষণ, শোষণ আৰু নাৰীক এক পণ্য দ্ৰব্য হিচাপে বিকৃত ৰূপত জনসাধাৰণৰ মাজত উপস্থাপন কৰি বহু পৰিমাণে নাৰীজনিত অপৰাধ এই সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ জৰিয়তেই সংঘটিত কৰি আহিছে। ভূপেন হাজৰিকা চোৰ, আহোম ৰমণীৰ ওপৰত প্ৰকাশ কৰা বিভিন্ন টুলুঙাজনক মন্তব্য, অশ্লীল মন্তব্য, স্বাধীনতা দিৱস আমাৰ জাতীয় উৎসৱ, এইবোৰ মোৰ কথা নহয়, এইবোৰ ফেচবুকত আপলোড কৰা কিছুমান পোষ্টৰ উদাহৰণ যিয়ে বৰ্তমান সমাজৰ মানুহৰ মাজত এই সামাজিক সংযোজন ক্ষেত্ৰসমূহে সৃষ্টি কৰা অপৰাধ প্ৰৱণ মানসিকতাৰহে উদাহৰণ। কেইদিনমানৰ আগলৈকে সমগ্ৰ বিশ্ব, প্ৰতিখন সমাজ আতংকৰে জোকাৰি যোৱা যিয়ে মাক দেউতাকৰ বুকুৰ পৰা নিজৰ সন্তানক কাঢ়িনি প্ৰিয়জনৰ পৰা প্ৰিয়জনক বিচ্ছেদ ঘটাই আত্মহত্যা কৰিবলৈ বাধ্য কৰালে সেইটো গেম হৈছে ব্লু হুৱেল গেম, যিটো এই সামাজিক সংযোজন ক্ষেত্ৰসমূহে মানুহৰ মাজলৈ বিয়পাই দিছিল। মই সমূহ বিপক্ষবাদী বক্তাক এইটো স্পষ্টৰূপে জনাই দিব বিচাৰোঁ যে আমি যদি আজিৰ এই আলোচ্য বিষয়টো ভালদৰে মন কৰোঁ তেন্তে তাত উল্লেখ কৰিছে যে সামাজিক সংযোজন ক্ষেত্ৰসমূহ বৰ্তমান আমাৰ সমাজত চলি থকা অপৰাধৰ মূল কাৰণহে একমাত্ৰ নহয়। সমাজ আৰম্ভণিৰে পৰা অপৰাধ ইয়াৰ লগত জড়িত হৈ আছে। প্ৰাচীন কালতো অপৰাধ সংঘটিত হৈছিল, বৰ্তমান সময়তো অপৰাধ সংঘটিত হৈ আছে। কিন্তু আমি এইটো কথা মন দিব লাগিব যে প্ৰাচীন কালৰ অপৰাধসমূহ কেনেধৰণৰ আছিল আৰু এতিয়াৰ সমাজৰ অপৰাধসমূহ কেনেধৰণৰ হৈছে। বিষয়টোত এইটো স্পষ্ট ৰূপত উল্লেখ আছে যে সামাজিক সংযোজন ক্ষেত্ৰসমূহ বাঢ়ি অহা অপৰাধৰ মূল কাৰণ। এইটো নহয় যে কেৱল ইয়াৰ বাবেহে অপৰাধ সংঘটিত হৈছে। কোনোবা হয়তো ক'ব পাৰে যে বিজ্ঞানৰ প্ৰতিটো সৃষ্টিৰে ভাল বেয়া দুয়োটা দিশ থাকে, বেয়াটোক বৰ্জন কৰি ভালটোক আমি আঁকোৱালি ল'ব লাগে। কিন্তু মই তেওঁলোকক এইটোও জনাই দিব বিচাৰোঁ যে প্ৰায়বোৰ মানুহে এই সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ বেয়া ব্যৱহাৰ কৰাই দেখা গৈছে যিয়ে আমাৰ সমাজৰ বৰ্ধিত অপৰাধৰ মূল কাৰণ হৈ পৰিছে।
ইমানখিনি ফহিয়াই দেখুৱাৰ পিছতো পুনৰ যদি মোৰ সন্মুখৰ বক্তাকেইজনে নিজৰ বিষয়টোৰ সমৰ্থন কৰি আজি বিষয়টোৰ বিৰোধিতা কৰিয়েই থাকে, তেনেহ'লে আজি পুনৰবাৰ সেই ফকৰা যোজনাটি সত্য বুলি প্ৰমাণিত হ'ব যে অবুজনক বুজোৱা আৰু ধেৰুৱা ঠাৰি সিজোৱা একেই কথা। ধন্যবাদ। মই ডক্টৰ ৰাধাকৃষ্ণন স্কুল অফ আৰ্টছ কমাৰ্চ এণ্ড ছায়েন্সৰ একাদশ শ্ৰেণীৰ ছাত্ৰী। তেওঁৰ দৰে তোমাকো দেখাত বা তোমাৰ কথাখিনি শুনাৰ পিছত এনেকুৱা লগা নাই যে তুমি একাদশ শ্ৰেণীৰ ছাত্ৰী? ভাল হৈছে যথেষ্ট। ইয়াত বিচাৰকসকলে মন্তব্য দিব তোমাৰ ক'ত খুঁত থাকি গৈছে কি হৈছে, ইয়াৰ বিচাৰকসকলে নিশ্চয়কৈ দিব। কিন্তু তাৰ আগতে তোমাৰ প্ৰশ্ন, তোমাৰ প্ৰতি এটা প্ৰশ্ন কৰিবৰ কাৰণে মই তোমাৰ বিৰোধী পক্ষ দুজন প্ৰতিযোগী বহি আছে, তেওঁলোকক অনুৰোধ জনাম মলয়া এটা প্ৰশ্ন কৰিবৰ কাৰণে তেওঁ যিখিনি কথা ক'লে তাৰ প্ৰশ্নটো এনেকুৱা প্ৰশ্ন ঠিক নহয়, জাষ্ট সুধিব খুজিছোঁ মই এটা কথা। নহয় নহয়, মই কনফিউজ, মই নিজৰ মানে যিটো চিন্তাটো সেই বস্তুটো মানে মোক জাষ্ট মিলাব বিচাৰিছোঁ। কথাটো হ'ল ব্লু হুৱেলৰ কথা ক'লা, মানি ল'লোঁ ব্লু হুৱেল আহিলে ছ'চিয়েল মিডিয়াত, কিন্তু প্ৰথমতে আহিলে ব্লু হুৱেলটো সৃষ্টি কৰিব লাগিব কোনোবাই, তাৰপিছত ছ'চিয়েল মিডিয়াত কোনোবাই এৰিব লাগিব, তাৰপিছত ছ'চিয়েল মিডিয়াত হৈ দেখি ঘূৰিব। কথাটো হ'ল এতিয়া ব্লু হুৱেলৰ জৰিয়তে আত্মহত্যা কৰিলে, এতিয়া আত্মহত্যা কৰোঁতে আচলতে ছ'চিয়েল মিডিয়াই কোনোবাই ক'লে নেকি, ছ'চিয়েল মিডিয়াত মানে এনেকুৱা হ'ল নেকি যে আত্মহত্যা শব্দটো আচলতে অপৰাধ বুলি কোৱা হয়নে নে বেলেগ কিবা তাৰ হেৰি আছে? আত্মহত্যাটো অপৰাধ হয় নাই মানে, সেই কথাটো জাষ্ট সুধিব বিচাৰিছোঁ। আত্মহত্যাটো মই অপৰাধ বুলিয়ে ভাবোঁ, আৰু মানে কি নিজৰ কিবা ব্যক্তিগত কথাৰ কাৰণে যদি তেওঁ আত্মহত্যা কৰিছে সেইটো মই ইয়াত লৈ নানো, মানে সেইটো অপৰাধেই হয়। কিন্তু মানে এই ক্ষেত্ৰত মানে এইখন মঞ্চত মই ক'ব নিবিচাৰোঁ, সেইটো দূৰত ৰাখিছোঁ। কিন্তু যিহেতু গেমটো ছ'চিয়েল মিডিয়াৰ দ্বাৰাই হ'ল আৰু তেওঁলোকক বাধ্য কৰিলে, কিছুমান বাৰ্তা পঠিয়াই বা কিছুমান ছবি চাবলৈ দিয়া হ'ল কিবা কিবি, মই নাজানো গেমটোৰ ভিতৰত কি আছে মই নাজানো, কিন্তু খেলি চাহালে জানিলোহেঁতেন তেতিয়া পিছে এইখিনি কথা ক'বলৈ মই জীয়াই নাথাকিলোহেঁতেন। গতিকে সেইটোৱে ক'ম যে যিহেতু তাৰ দ্বাৰা মেইনলি মানে সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ দ্বাৰাই যিহেতু এইটো বিয়পিলে, গতিকে মই এইটো অপৰাধ বুলিয়ে ভাবোঁ, মানে সামাজিক সংযোজন ক্ষেত্ৰসমূহৰ দ্বাৰা সংঘটিত এটা অপৰাধ বুলিয়েই ভাবোঁ মানে। মলয়া, তোমাৰ তুমি ইয়াৰ আগতে কেতিয়াবা কৰিছানে তৰ্ক প্ৰতিযোগিতা? নাই, সেইটোৱে মই কৈ ল'ব বিচাৰোঁ যে এইখন মোৰ প্ৰথম ডিবেট, মানে মই ডিবেটৰ মঞ্চত এয়াই প্ৰথম খোজ দিছোঁ। গতিকে মানে মই ইয়াত ছিলেক্ট হ'ম বুলি বা তেনেকুৱা ধৰণৰ কোনো ইচ্ছা লৈ পিনে অহাতে, মানে জাষ্ট মানে এটা অভিজ্ঞতা মোক লাগে যে মই ডিবেট কৰি পাইছোঁ জীৱনত, সেইটো হিচাপে মানে সেই অভিজ্ঞতাটো পাবৰ কাৰণে, এইটো অভিজ্ঞতাৰ সোৱাদ ল'বৰ কাৰণে মই ইয়ালৈ আহিলোঁ আচলতে। তুমি কি ভাবিছা, তোমাৰ কোৱাবিলাক কেনেকুৱা হৈছে বুলি তুমি ভাবা, তোমাৰ মতামত কি থাকিব পাৰে? নাজানো আপোনালোক কিছুমান ব্যক্তিৰ সহায় লৈছিলো, কাৰণ মই যিহেতু এইটো প্ৰথম, মানে মই সাহস নকৰিলো নিজে গোটেইখিনি যোগাৰ কৰি লবলে, গতিকে বহুত ব্যক্তিয়ে মোক সহায় কৰি দিছে মানে। মাজত তুমি প্ৰথম যিহেতু তথাপিও তোমাক ক'ব নালাগে, মাজত কিছু কিছু জেগাত তোমাৰ অকণমান ৰৈ গৈছা, তুমি হয়তো লিখি আনিছা তলৰ ফালে চাইছা, কিন্তু পৰাপক্ষত চাবা যেতিয়া তুমি কিবা এটা আনক ক'বলৈ চেষ্টা কৰিছা, আনক তুমি বুজাবলৈ চেষ্টা কৰিছা যে তুমি কোৱা কথাটো সঁচা, আৰু সেইটো তুমি মাজত ৰৈ পেলাই ক'লে তেওঁ সুযোগ পাব তোমাক কিবা এটা সুধিবলৈ, সেইটো তুমি তেওঁক সুযোগটো কেতিয়াও নিদিবা। বাকী নতুন হিচাপে তোমাৰ চব ধুনীয়াই হৈছে, কিছুমান সৰু সৰু কথা আছে, সেইবিলাক কথা তুমি নিজৰ ওপৰত চকু দিবা, ভাল হ'ব।
আৰু ভৱিষ্যতে আৰু ভাল হ'ব বুলি আশা কৰিছোঁ। ধন্যবাদ ধন্যবাদ। এবাৰ সম্ৰাট ভৰদ্বাজক অনুৰোধ জনাম। মলয়া, আই থৰলি এনজয়ড, মোৰ বিৰাটেই ভাল লাগিলে। আৰু তুমি যিহেতু কৈছা তুমি একাদশ শ্ৰেণীৰ ছাত্ৰী, চ' বয়সটো চাই লৈ পেলাই তুমি বেছ পৰিপক্কভাৱে নিজকে উপস্থাপন কৰিছা, বেছ মেচিয়ৰ্ড হৈছে, তোমাৰ আৰ্গুমেণ্টছখিনিও ভাল পালোঁ মই। মই জাষ্ট এটা সৰু প্ৰশ্ন মই সুধিব বিচাৰিছোঁ। তুমি মাজতে এটা তথ্য কৈছিলা যে 100% ভিতৰত প্ৰায় 81% অপৰাধে ছ'চিয়েল নেটৱৰ্কিং ছাইটছৰ বাবে হোৱা বুলি তুমি কৈছিলা। মই ঠিকেই ভাবিছিলোঁ। এই তথ্যটো তুমি ক'ৰ পৰা পালা? মইতো হেৰি ক্ৰাইম ইন ছ'চিয়েল মিডিয়া তেনেকৈ মানে গুগলত যেতিয়া চাৰ্চ কৰিছিলোঁ তেতিয়া পেজবোৰ যেতিয়া চাই গৈছিলোঁ তাৰে এটা পেজত মানে মইতো পাইছিলোঁ। মই আচলতে পাম বুলি যিহেতু আশা কৰা নাছিলোঁ, পেজ চেজবোৰ নাচালোঁ, মোক মুঠতে মানে ইনফৰ্মেশ্যনটো লাগে, তো পটাপট লিখি ল'লোঁ। মই এইটো ভাবিছিলোঁ যে অন্য নহ'লেও সম্ৰাট বৰদোৱাজে এই প্ৰশ্নটো যে সুধিব, মই 100% কিন্তু নিশ্চিত আছিলোঁ যে এই প্ৰশ্নটোৱে যে সুধিব, কাৰণ তেওঁ প্ৰশ্নখিনি শুনি শুনি মোৰ অভিজ্ঞতা মোৰো অভিজ্ঞতা হৈ গৈছে যে তেওঁ কেনেধৰণৰ প্ৰশ্ন সুধিব। চ' তুমি পেজখন ভালকৈ নেচালা? তোমাৰ যিহেতু আজি প্ৰথম তুমি কৰিছোঁ বুলি কৈছা, সেইবাবে মই জাষ্ট তোমাক এটা উপদেশ দিব বিচাৰিছোঁ। ডিবেটত বা যেতিয়া তৰ্ক কৰিবলৈ আহিবা বা যেতিয়া বক্তৃতা দিবা, তুমি যিটোৱে ফেক্টছ, যিটোৱে ফিগাৰ, যিটোৱে ডেটা তুমি প্ৰেজেণ্ট কৰিব লৈছা, তাৰ অথেণ্টিক চ'ৰ্চটো সদায় নিজৰ লগত ৰাখিবা তুমি, কাৰণ তুমি কাৰোবাক কনভিন্স কৰিবলৈ গৈ আছা, ৰাইট? মই যদি তোমাক কওঁ যে ৰাতি ভাত নাখাবা, ৰুটি খোৱা, তুমি মোক সুধিবা যে কিয় ক'লে আপুনি মোক সেইটো কথা? নহয় নহয়, ভাত খালে কলেষ্ট্ৰল হয়, কাৰ্বহাইড্ৰেটছ বেছি থাকে, পেট ভৰিব, আই মিন চৰি ফেটছ বাঢ়িব, ফেটছ বাঢ়িব। মই কেলৈ বিশ্বাস কৰিম আপোনাক? তুমি মোক অভিয়াছলি এইটো প্ৰশ্ন সুধিবা। তেতিয়া যদি মই কওঁ যে মই গুগলত ক'ৰবাত পঢ়িছিলোঁ, ক'ৰ পৰা পঢ়িছিলোঁ মই পাহৰিলোঁ, কিন্তু নাখাবাচোন মই কৈছোঁ ন, হৈ যাব, তুমি মোক বিশ্বাস কৰিবানে? অভিয়াছলি তুমি নকৰা, ৰাইট? যেতিয়ালৈকে তোমাক মই পুৰা যুক্তিগতভাৱে বস্তুখিনি দেখাই নিদিওঁ ইন ৰিটেন বা উইথ ফেক্টছ, উইথ প্ৰপাৰ ডেট, গোটেই ডেটাখিনি যেতিয়া প্ৰেজেণ্ট হ'ব, তোমাৰ কথাটো কোনে বিশ্বাস নকৰিব। এতিয়া তুমি মোক কৈছাহে, তুমি ছ'চিয়েল নেটৱৰ্কিং ছাইটছৰ এই যিটো ডেটা তুমি ক'লা, তুমি গুগলৰ পৰা লৈছা, মই কেলৈ বিশ্বাস কৰিম? হয়নে? মোৰতো লাগিব যে তুমি এনেই কৰি দিলা কিবা এটা তুলুঙা মন্তব্য এটা দিলা বুলি ভাবিলোঁ, হয়নে? সেইকাৰণে কি হয়গৈ, যেতিয়া ডেটাবিলাক দিবা সদায় উইথ প্ৰপাৰ অথেণ্টিক চ'ৰ্চ সেইটো বস্তু মেনশ্যন কৰি দিবা, আদাৰৱাইজ ইটছ পাৰফেক্টলি ফাইন। মোৰ বিৰাটে ভাল লাগিল আৰু উল্লেখ কৰিলে ভাল হয় বক্তব্যৰ মাজত যে ভাল, এক্সেক্টলি ক'ত পাইছে তেওঁ কথাটো। ভৱিষ্যতলৈ এইটো কথা, তুমি যেতিয়া ডিবেটবিলাক কৰিবলৈ কাৰণে যাবা তেতিয়া তোমাৰ এইটো বস্তু বহুত বহুত জৰুৰী। তুমি যিকোনো এটা তুমি নিউজ এটা দিলা, ধৰি লোৱা এতিয়া তুমি কেইটামান দিলা যে ভূপেন হাজৰিকা চোৰ, তেনেকৈ তুমি কেইটামান হেৰি গ'লা ফেচবুকৰ পষ্ট, কেতিয়া হৈছিলে পষ্ট? মইতো পাৰ্চনেলি পঢ়া নাই, মই কেলৈ বিশ্বাস কৰিম? মানে কোনোবা এজন মানুহে তেনেকৈ ভাবিব পাৰে যে মইতো পাৰ্চনেলি পঢ়া নাই, মই কেলৈ বিশ্বাস কৰিম? তুমিতো নিজে ভাবি বনাই দিব পাৰা কিবা কিবি, আই মিন লাইক মইতো যিমান কিমান পষ্ট হয় ডেইলি ফেচবুকত, হয়নে? মইতো চব এফালৰ পৰা পঢ়িবই নাযাওঁ, মোৰ বেলেগ কাম ধান্দা নাই, চব পষ্ট পঢ়ি যাবলৈ, হয়নে? সেইকাৰণে কোনজন মানুহে কেতিয়া পষ্ট কৰিছিলে, বা মানুহজন নহ'লে এটলিষ্ট তাৰিখটো, তাৰিখটো এটলিষ্ট তাৰিখটো তুমি যদি কৈ দিয়া, বা কোনোবা এখন পেপাৰৰ যদি তুমি আৰ্টিকেল এটা গৈছে যে ইমান তাৰিখৰ পেপাৰখনত তোমাৰ এইটো বস্তু পাব্লিছ হৈছিলে বুলি, কোনোবা এখন মেগাজিনৰ আৰ্টিকেল চ'ৰ্চটো, তাৰিখটো, পেজ নম্বৰটো যেতিয়া তুমি দিয়া, তেতিয়া বস্তুটো অথেণ্টিক হয়। সেইকাৰণে এনেই পুটুককৈ এটা ডাটা কৈ দিয়াতকৈ অকণমান অথেণ্টিককৈ দিলে বেছি গ্ৰহণযোগ্য হ'ব বস্তুটো, ঠিক আছে? থেংক ইউ, ধন্যবাদ। এবাৰ মৈত্ৰী ফুকন। ভাল হৈছে, ময়ো কওঁ সৰু ছোৱালী তেনেই, মাজতে অলপ এই মন মুখস্থ যে কৰা হয় সেই বস্তুটো অলপ ভাৱ এটা আহিছিলে, তাৰ কাৰণে কওঁ, মইতো প্ৰায় কওঁ কাৰণ সেই বস্তুটো ময়ো মানে ব্যৱহাৰ কৰিছিলোঁ। যেতিয়া তুমি এটা গানেই হওক, এটা কবিতাই আবৃত্তি কৰা, বা তুমি এটা বক্তৃতাই প্ৰস্তুত কৰা, আইনাখনৰ সন্মুখত ৰৈ ল'বা, তুমি আইনাখনৰ সন্মুখত নিজক চাই ক'বা, সেই তুমি যে নিজক চাবা, সেই তাইজনী কিন্তু তুমি নহয়, দৰ্শক হ'ব। তুমি নিজকে কেনেকৈ এক্সপ্ৰেছ কৰিছা সেই বস্তুটো যেতিয়া দেখিবা, তোমাৰ কনফিডেন্স লেভেলটো আৰু বাঢ়ি যাব। সেই বস্তুটো কৰিবা, সেই বস্তুটোৱে তোমাৰ কনফিডেন্স লেভেলটো বঢ়োৱাৰ লগতে তুমি মানুহজনী তোমাৰ বডি লেংগুৱেজটো কেনেকুৱা হৈছে সেই বস্তুটো তুমি গম পাবা। মই তাকে ক'লোঁ, থেংক ইউ। ধন্যবাদ মৈত্ৰী, আৰু মলয়া মহন্তক ধন্যবাদ জনাইছোঁ আমাৰ এই অনুষ্ঠানলৈ অহাৰ কাৰণে। ইমান ধুনীয়াকৈ প্ৰথম, যদিও জীৱনৰ প্ৰথমখন এনেকুৱা ধৰণৰ মঞ্চত উঠা অভিজ্ঞতা, তথাপিও খুব ধুনীয়াকৈ প্ৰদৰ্শন কৰাৰ কাৰণে ধন্যবাদ থাকিল। আৰু আশা কৰোঁ বিচাৰকসকলে যিখিনি কথা ক'লে, যদিহে এই একমাত্ৰ অভিজ্ঞতা বুলি এইটোক ধৰি লোৱা নহয়, যদিহে ভৱিষ্যতে এনেধৰণৰ অভিজ্ঞতা অৰ্জন কৰিবলৈ বিচাৰা, তেতিয়াহ'লে সেই কথাবিলাক অকণমান যদি অনুধাৱন কৰা, তেতিয়াহ'লে তোমাৰ তৰ্কৰ জগতখনত তোমাৰ হয়তো যি হোল্ড, সেই হোল্ডটো আৰু মজবুত হ'ব। তোমাৰ ভইচটো বহুত ষ্ট্ৰং হয়, দেট ইজ দ্য বিগেষ্ট প্লাছ পইণ্ট।
তুমি এইটো বয়সতে তুমি যিটো ভইচত তুমি প্ৰেজেণ্ট কৰিছা, দেট ইজ য়ৰ বিগেষ্ট প্লাছ পইণ্ট। চ' তুমি তোমাৰ ভুলখিনি তুমি কাৰেক্ট কৰিবলৈ চেষ্টা কৰা আৰু আগবাঢ়ি যোৱা, তোমাৰ বহুত ভাল ফিউচাৰ আছে ইফ ইউ টেক ইট ছিৰিয়াছলি। ঠিক আছে, ধন্যবাদ থাকিল মলয়াক। আমি আশা কৰিছোঁ পৰৱৰ্তী খণ্ডসমূহত তোমাক দেখা পাম। ধন্যবাদ, তুমি এটা নিজৰ আসনলৈ যোৱা। এবাৰ আমি আহ্বান জনাইছোঁ আমাৰ আজিৰ খণ্ডৰ শেষৰ গৰাকী প্ৰতিযোগী ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ নিভা দত্ত। আমি তেওঁক আমাৰ এই অনুষ্ঠানলৈ কেৰিয়াৰ পইণ্ট প্ৰেজেণ্ট যুক্তি ৰণ দ্য ৱাৰ অফ ৱৰ্ডছলৈ স্বাগতম জনাইছোঁ। নমস্কাৰ। সামাজিক সংযোজন ক্ষেত্ৰসমূহেই বৰ্তমান সমাজৰ বৰ্ধিত অপৰাধৰ মূল কাৰণ। আমাক সৰুৰে পৰা শিকাইছে আপোন ভালেই জগত ভাল, নিজে ভালেই থাকক আৰু লোকক তাৰপাছত শুধৰাবলৈ যাব। আমাৰ চৰকাৰী বক্তাসকলৰ এটি বক্তব্যৰ আঁত ধৰি কওঁ, তেওঁলোকে উল্লেখ কৰিছে সামাজিক সংযোজন ক্ষেত্ৰসমূহ বৰ্তমান সমাজৰ বৰ্ধিত অপৰাধৰ মূল কাৰণ। এফালে সামাজিক সংযোজন ক্ষেত্ৰ, আনফালে বৰ্ধিত সমাজৰ অপৰাধৰ মূল কাৰণ। বিষয়টো কিবা সামঞ্জস্যহীনতা নথকা নহয়নে? তেওঁলোকে নিজেই স্বীকাৰ কৰিছে এই মাধ্যমসমূহৰ জৰিয়তে আমি আমাৰ সমাজখনক সংযোজন কৰিবলৈ সক্ষম হৈছোঁ, আৰু আনফালে তেওঁলোকেই আৰোপ লগাইছে যে এই মাধ্যমসমূহৰ জৰিয়তে আমি বৰ্ধিত অপৰাধসমূহক মূল ইন্ধন যোগাইছোঁ। যি সময়ত ভাৰতবৰ্ষত দৰিদ্ৰতা, অৰ্থনৈতিক স্থবিৰতা আদিৰ দৰে সমস্যাসমূহে গা কৰি উঠিছে, সেই সময়ত কেৱল সামাজিক সংযোজন মাধ্যমসমূহে কেনেধৰণে আমাৰ বৰ্ধিত অপৰাধৰ মূল কাৰণ হ'ব পাৰে। বাতৰি কাকতসমূহৰ প্ৰথম পৃষ্ঠাত কেইদিনমানৰ আগতে হৰফৰ আখৰলৈ লিখিছিল, নিজৰ পিতৃয়ে 5 বছৰীয়া কন্যা সন্তানক ধৰ্ষণ কৰিবলৈ কুণ্ঠাবোধ নকৰিলে। এয়া জানো আমাৰ সামাজিক সংযোজন মাধ্যমসমূহৰ দোষ নহয়, এয়া দোষ আমাৰ মানসিকতাৰ। আমাৰ চৰকাৰী পক্ষৰ বক্তা এগৰাকীয়ে উল্লেখ কৰি কৈছিল যে আমাৰ সামাজিক মাধ্যমসমূহে ধৰ্মকেন্দ্ৰিক যি বিভেদ, সেই বিভেদৰ সৃষ্টি কৰিছে। আজি 25 বছৰ আগতে যেতিয়া বাবৰি মছজিদ ধ্বংস কৰা হৈছিল, ঠিক সেই সময়ত কিন্তু আমাৰ দৰে নৱপ্ৰজন্মসমূহে সেইটো বেয়া কাম, সেইসমূহ আমাৰ নিজৰ যি মত, সেই মতসমূহ আমি ৰাখিব ভয় কৰিছিলোঁ। কিন্তু আজি ছ'চিয়েল মিডিয়াৰ জৰিয়তে আমি নিজৰ মত ৰাখিবলৈ সক্ষম হৈছোঁ যে হয়, এইটো ভুল। আজি যেতিয়া মাদানীৰ দৰে এজন ব্যক্তিয়ে আমাৰ অসমীয়াসকলক বেয়া বাক্য, কটু বাক্য প্ৰদান কৰিছিল, কটু বাক্যবান আমাৰ ফালে নিক্ষেপ কৰিছিল, ঠিক সেই সময়ত আমি আমাৰ নিজৰ মন্তব্য আন মাধ্যমসমূহৰ জৰিয়তে প্ৰকাশ কৰিবলৈ সক্ষম নহ'লেও কিন্তু ছ'চিয়েল মাধ্যমৰ জৰিয়তে সক্ষম হৈছিলোঁ। আমাৰ সমাজৰ অপৰাধৰ মূল কাৰণ বিভিন্ন ধৰণৰ হ'ব পাৰে, কেৱল সামাজিক সংযোজন মাধ্যমসমূহে আমাৰ অপৰাধৰ মূল কাৰণ হ'ব নোৱাৰে। অসমীয়া দেখাৰ কথা আছে, উপদেশতকৈ আৰ্হি ভাল। সঁচাই, আমি লোকক উপদেশ দিয়াৰ আগতে নিজে সেই বস্তুটোৰ প্ৰতি অধ্যয়ন কৰিব লাগে আৰু সেই ক্ষেত্ৰত নিজৰ যি ব্যৱহাৰ, সেই ব্যৱহাৰো শুধৰোৱা উচিত আছে। অৱশেষত মোৰ মন্তব্যত মই ক'ব বিচাৰোঁ যে আমাক গঠনাত্মক সমালোচনাৰ প্ৰয়োজন হয়। কেৱল চালে বেৰে কোবোৱা কিছুমান যুক্তিৰ আধাৰত আমি কোনো এটা মাধ্যমক বা কোনো এটা বস্তুক বেয়া বুলি ক'বলৈ নোৱাৰোঁ, যেতিয়ালৈকে সেই বস্তুটোৰ প্ৰতি আমি নিজৰ অধ্যয়ন ভালদৰে কৰি নাহোঁ। ধন্যবাদ। ধন্যবাদ নিভা দত্ত, আমাৰ এই অনুষ্ঠানলৈ অহাৰ কাৰণে ধন্যবাদ জ্ঞাপন কৰিলোঁ। নিভাক যদি কিবা সুধিবলগীয়া আছে নিভাৰ বিৰোধী পক্ষক, মই অনুৰোধ জনাম তেওঁক প্ৰশ্ন সুধিবৰ কাৰণে। তেওঁ যিখিনি কথা ইয়াত প্ৰস্তুত কৰি দৰ্শকৰ আগত আমাক প্ৰদৰ্শন কৰিলে, যিখিনি যুক্তি, সেই যুক্তিখিনিৰ ওপৰত হয় চালে বেৰে কোৱাবলৈ আমিও নিবিচাৰোঁ, যিহেতু আমিও নৱপ্ৰজন্মৰ, আমি আজিৰ নৱপ্ৰজন্ম কাইলৈ দেশৰ নাগৰিক বুলি কোৱা হয়। কাইলৈ আমি দেশখনক প্ৰতিনিধিত্ব কৰিম বা শাসন কৰিম, গতিকে আমাৰ শেষত আমি এটা সিদ্ধান্তত উপনীত হোৱা উচিত বুলি মই ভাবোঁ। কাৰণ আজি যে ইয়াত বিষয়টো উত্থাপন কৰা হ'ল যে সামাজিক সংযোজন ক্ষেত্ৰসমূহ বৰ্তমান সমাজৰ বৰ্ধিত অপৰাধৰ মূল কাৰণ, সামাজিক সংযোজন ক্ষেত্ৰসমূহ বৰ্ধিত অপৰাধৰ মূল কাৰণ বুলি কোৱা হ'ল, কিন্তু এই অপৰাধসমূহ নিৰ্মূল কৰিবৰ কাৰণে আমি আপোনাৰ পৰা কিবা উপায় বিচাৰিম শেষত। ধন্যবাদ আপোনাৰ প্ৰশ্নৰ বাবে। আপুনি অপৰাধ নিৰ্মূলৰ কথা ক'লে,
পোনপ্ৰথমে আমি ক'ব লাগিব আমাৰ মানসিকতাৰ কথা, মানৱীয় প্ৰমূল্যবোধৰ কথা, আমাৰ সামাজিক ব্যৱস্থাৰ কথা, আমাৰ অৰ্থনৈতিক ব্যৱস্থাৰ কথা, আমাৰ শিক্ষা ব্যৱস্থাৰ কথা। যেতিয়ালৈকে এইসমূহ ব্যৱস্থা আমি পৰিৱৰ্তন নানো, যেতিয়ালৈকে এই ব্যৱস্থাসমূহ আমি সুচাৰুৰূপে আমাৰ সামাজিক সমাজত প্ৰয়োগ নকৰোঁ, তেতিয়ালৈকে আমাৰ সমাজখন কেতিয়াও আগুৱাই যাব নোৱাৰিব। আৰু সমাজত যিসমূহ আমাৰ দুখ আছে, যি আমাৰ ভুল ভ্ৰান্তি আছে, সেইসমূহ আমি নিৰ্মূল কৰিব নোৱাৰিম। মোৰ সতীৰ্থই ইয়াৰ আগতে কৈ গ'ল যে আজি প্ৰাথমিক স্তৰৰ শিক্ষা ব্যৱস্থাত যৌন শিক্ষা প্ৰদান কৰা নহয়, যাৰ বাবে আজি আমি বিশ্ববিদ্যালয় এগৰাকী শিক্ষাৰ্থী হৈও বহু ক্ষেত্ৰত যৌন শিক্ষাৰ বিষয়ে আমি অৱগত নহয়। বহু ক্ষেত্ৰত আমি এই আমি বহুত কথা নাজানো যে আমি কেনেধৰণে এই ক্ষেত্ৰত আগবাঢ়ি যাব লাগে। যদি আমাক প্ৰাথমিক স্তৰতে এই শিক্ষা শিক্ষা ব্যৱস্থাৰ কথা আমাক যদি আমাক ভালদৰে জনোৱা হ'লহেঁতেন, তেনেহ'লে আমি নিশ্চয় এই ক্ষেত্ৰত হয়তো বহুত দূৰ নিজৰ যি আমি এতিয়া যি যিসমূহ মানে দেখা যায় যে নৱপ্ৰজন্মৰ ভিতৰতে যিসকল বেছিভাগ ধৰ্ষণকাৰী থাকে বা তেওঁলোকে এই ধৰ্ষণৰ ক্ষেত্ৰত তেওঁলোকে মানে হাত উজান দিয়ে বুলি আমি ক'ব লাগিব। যদি আমি সেই ক্ষেত্ৰতে তেওঁলোকে শিক্ষা লাভ কৰিলেহেঁতেন, তেওঁলোকে জানিলেহেঁতেন, তেনেহ'লে আজি হয়তো এই সমস্যাৰ সৃষ্টি নহ'লহেঁতেন। আন এটা কথা ক'ব লাগিব, অৰ্থনৈতিক ব্যৱস্থাৰ কথা। যেতিয়া আমি এজন মানুহে যেতিয়া দুবেলা দুমুঠি খাবলৈ নাপায়, যেতিয়া পেটত গামোচা বান্ধে, তেতিয়া তেওঁ মনলৈ কিন্তু আমাক কি শিকাইছে, আমাৰ মানৱীয় প্ৰমূল্যবোধ কি, আমাৰ মানসিকতা কি, সেই কথা আমাৰ মনলৈ নাহে। তেওঁৰ মনলৈ আহে মই কেনেদৰে নিজৰ পেট পুহিম, মই কেনেদৰে তেওঁ নিজক কেনেদৰে নিজৰ পেটটো ভৰাব, কেনেদৰে তেওঁ পৰিয়ালৰ পেট পোষণ কৰিব, সেইটোহে তেওঁৰ মনলৈ আহে। গতিকে সেই ক্ষেত্ৰত তেতিয়া তেওঁ হয়তো চুৰ কৰিবলৈ বাধ্য হ'ব, কোনোবাজন মানুহক ডকাইত কৰি, কোনোবাজন মানুহক হত্যা কৰি নিজৰ যি তেওঁৰ পেট যি তেওঁৰ মানে যি তেওঁৰ ভোগ নিবাৰণ কৰাৰ যি প্ৰচেষ্টা আছিল, সেই প্ৰচেষ্টা হয়তো তেওঁ সক্ষম হ'ব। গতিকে এনেধৰণৰ যদি সমস্যাসমূহ আমি সমাধান নকৰোঁ, তেতিয়ালৈকে আমাৰ মানসিক তেতিয়ালৈকে আমাৰ অপৰাধ প্ৰৱণতাৰ যি মানসিকতা, সেই মানসিকতা সলনি নহ'ব। আন এটা কথা আপোনালোকে আগতে উল্লেখ কৰি গৈছে যে বয়সন্ধি কালত আমি কি কৰোঁ। বয়সন্ধি কালত হয় আমাৰ অপৰাধ মানসিকতা বৃদ্ধি পাই আহে, প্ৰতিজন ছাত্ৰ ছাত্ৰীৰ অপৰাধ মানসিকতা বৃদ্ধি পাই আহে, কিন্তু সেই অপৰাধ মানসিকতা বৃদ্ধি পোৱাৰ কেৱল মূল কাৰণ আমাৰ সামাজিক মাধ্যমসমূহ নহয়। আজি 10 বছৰ আগতেও সেই অপৰাধ প্ৰৱণতা বয়সন্ধি কালৰ ছাত্ৰ ছাত্ৰীসকল বা সেই সময়ৰ কিশোৰ কিশোৰীসকলৰ মাজত আছিলে, আজিৰ কিশোৰ কিশোৰীসকলৰ মাজতো আছে। বয়সন্ধিসকলত আমাৰ প্ৰয়োজন হয় সঠিক পথ প্ৰদৰ্শকৰ। যেতিয়ালৈকে আমি সেই পথ প্ৰদৰ্শক নাপাওঁ, তেতিয়ালৈকে আমি হয়তো সেই অপৰাধসমূহ কৰিয়ে যাম। গতিকে আপোনাৰ উত্তৰত মই ইয়াকে ক'ব বিচাৰিছো। ধন্যবাদ নিভা দত্ত, ধন্যবাদ। আমি এতিয়া আহিছো আমাৰ বিচাৰকসকলৰ ওচৰলৈ, তেওঁলোকৰ মন্তব্য জানিবৰ কাৰণে। প্ৰথমে মই অনুৰোধ জনাম মৈত্ৰী ফুকন। নিভা, আৰম্ভণিৰে পৰা বস্তুটো এনেকুৱা লাগিলে তুমি যেন মুখস্থ কৰি আহিছা, আৰু সেইটোৱে হ'ল বোধ কৰোঁ তুমি পিছত কাগজখন চাইও চাগে বস্তুটো বিচাৰি নাপালা ক'ত আছিলে, আৰু সেইটো ডিবেট নহয়, আচলতে যুক্তি নহয়, হয়নে? মনতে ভাবিব লাগে তুমি কোনকেইটা কথা ক'বা, কোনকেইটা যুক্তি তুমি দিবা, সেই কথাটো ভাবিবা। আৰু মই মলয়াত যিটো কথা কৈছিলোঁ, প্ৰেজেণ্ট কৰিবা যেতিয়া তুমি নিজকে আইনা এখনত চাবা, তুমি নিজকে আইনাখনত চাই প্ৰেজেণ্ট কৰিবা, বডি লেংগুৱেজ কি সেই বস্তুটো ক'বা, আৰু তোমাৰ যুক্তিৰণৰ কাৰণে যিটো এটা মডুলেশ্যন লাগে ভইচৰ, সেই বস্তুটো তোমাৰ নাই, ছফ্টনেছটো বেছি আছে, সেই ক্ষেত্ৰত অকণ ভইচটো বোল্ড কৰিবলৈ ট্ৰাই কৰিবা। থেংক ইউ, ধন্যবাদ। এবাৰ আহিছোঁ সম্ৰাট ভৰদ্বাজ। আমি সকলো মানুহ ইয়াত, সব মানুহ পাহৰিব পাৰোঁ, স্নিচাৰ, চ' নো নিড টু ৱৰি এবাউট ডেট। আমিতো মেচিন নহয়, ৰবট নহয় যে সব বস্তু আমাৰ মনত থাকিবই। কিন্তু কথাটো হ'লগৈ, ইয়াত একচুৱেলি আমি মনত ৰখি পেলাই আহিব নালাগে, হয়নে? ইয়াত আমি প্ৰেজেঞ্চ অফ মাইণ্ড এপ্লাই কৰিব লাগে, আৰু আন কিজনে কি কথা কৈছে সেইটোৰ ওপৰত ভিত্তি কৰি লৈ পেলাই আমি আমাৰ নিজৰ বক্তৃতাটো দাঙি ধৰিব লাগে। মই তৰ্ক কৰিবলৈ আৰম্ভ কৰিছিলোঁ ক্লাছ 4ৰ পৰা, আৰু মই ক্লাছ 7ৰলৈকে কোনো ডিবেটত প্ৰাইজে নাপাওঁ, কোনো ডিবেটত প্ৰাইজ পোৱা নাই। আৰু প্ৰাইজ ইন দ্য চেন্স, স্কুল লেভেলত যেতিয়া হয় মানে আমাৰতো স্কুলৰ টিচাৰ্ছবিলাকে জাজ থাকে, চ' কম্পিটিশ্যনটো শেষ হৈ যোৱাৰ পিছত পঢ়া শুনাত অলপমান ভাল আছিলোঁ, চ' ছাৰ বাইদেউহঁতৰ লগত মোৰ ভাল আছিলে। লাষ্টত গৈ পেলাই মই ছাৰহঁতক কওঁ, এই সুযোগতে বাৰু ছাৰহঁতে অকণমান নিজৰ কথাটো কৈ ল'লে, ভাল আছিলে এইকাৰণেহে কৈছোঁ কথাটো, যিহেতু অকণমান পঢ়া শুনাত ভাল আছিলোঁ সেইকাৰণে। আমি দৰ্শকসকলকো সেইটো কথা জনাই লৈছো, ঠিক আছে সম্ৰাট। ছাৰহঁতক গৈ পেলাই সেইকাৰণে মানে কৈছিলো যে ছাৰ মই কিমান মাৰ্কছ পালোঁ মোক দেখাওকচোন, আৰু ছাৰহঁতে জাজশ্বীটখন মোক দেখায়, এনেকুৱা এইবিলাক জাজশ্বীটবিলাকত মোক দেখায় আটাইতকৈ কম মাৰ্কছ মোৰে থাকে, সদায় আটাইতকৈ কম মাৰ্কছ মোৰ থাকে।
মইতো বুজি নাপাওঁ। আৰে মই ইমান ধুনীয়াকৈ ক'লো কিয় বেয়া হ'ল? কৰোঁ ইমান প্ৰেক্টিচ কৰোঁ, ইমান মুখস্থ কৰি লৈ পেলাই একদম পূৰা বঢ়িয়া কওঁ, খুকুজা নালাগাকৈ একদম ধুনীয়াকৈ সুৰত কৈ যাওঁ। তেতিয়া মোক এদিন আমাৰ ছাৰ এজনে কৈছিলে, স্কুলৰ ছাৰ এজনে কৈছিলে যে মুখস্থ কৰি আহিব নালাগে। আৰু সেই তেতিয়াৰ পৰা মই মুখস্থ বিদ্যাটো একদম বাদ দিলোঁ, যে অকল ডিবেটত বুলিয়ে নহয় আমাৰ পঢ়াটো বাদ দিলোঁ মুখস্থ বিদ্যা। আৰু সেই তাৰপিছৰ পৰা সেই ডিবেটৰ ক্ষেত্ৰত যেনিবা অলপ চলপ অলপ চলপকৈ এটা দুটাকৈ ক'ৰবাত প্ৰতিযোগিতাত দুই এটা পুৰস্কাৰ পাবলৈ কাৰণে সক্ষম হৈছিলোঁগৈ। চ' দিছ ইজ দ্য বেচিক থিং, আমি মুখস্থ কৰি পেলাই আহিব নালাগে, নহ'লে আমি পাহৰাৰ চান্স থাকে। এতিয়া চোৱা, তুমি পাহৰি গ'লা, পাহৰি যোৱাৰ পিছত ইটছ অ'কে, পাহৰাটো স্বাভাৱিক কথা। কিন্তু পাহৰাৰ পিছত তোমাৰ মুখতে এটা অকণমান মানে আনিজি ফিল এটা হ'ল, তোমাৰ এটা হাঁহি এটা বেয়াকৈ ওলাই আহে, হাঁহি এটা চবৰে উইনছ এভৰিথিং, সেই হাঁহিটোৱেই খাই পেলাই চব বুজিবলা। সেইটো চবৰে হয়। মই লাষ্ট পালে মোৰ লাজতে মানে হাঁহি এটা মাৰি যেনেকৈ মূৰটো খোজাই লৈ পেলাই সেইটোৱে খাই পেলাই, সেইকাৰণে মুখস্থ নকৰিবা, নেক্সট টাইম ইট উইল বি বেটাৰ। ধন্যবাদ সম্ৰাট। এইখিনিতে আমি দৰ্শকক এইটো জনাই থওঁ যে প্ৰথমতে যদিও পোৱা নাছিলে সম্ৰাট বৰদোৱা যে কৈছে যে ছেভেনলৈকে কোনো প্ৰাইজ পোৱা নাছিলে, কিন্তু শেষৰ পৰ্যায়লৈ তেওঁ বিশ্ববিদ্যালয়ৰ পৰ্যায় বা মহাবিদ্যালয়ৰ পৰ্যায়ত এজন যথেষ্ট সুদক্ষ তাৰ্কিক হিচাপে নিজৰ পৰিচয় কিন্তু দাঙি ধৰিব পাৰিছিলে। আমি তাৰ কাৰণে অভিনন্দন সম্ৰাট বৰদোৱা। এবাৰ আহিছোঁ মৃদু ভৱন। নিভা দত্ত, তুমি হাজু হ'বলৈ কম সময় পালা নেকি? খুব কম সময় আছিলে, কিন্তু মই কৈ ল'ব বিচাৰিম অকণমান কথা। একচুৱেলি সম্ৰাট ছাৰে যেনেকৈ ক'লে যে মুখস্থ বিদ্যাৰ তেওঁ পৰিপন্থী নহয়, ঠিক তেনেদৰে ময়ো মুখস্থ বিদ্যাৰ পৰিপন্থী নহয়। মই এতিয়া বিশ্ববিদ্যালয়ৰ প্ৰথম ষাণ্মাসিকৰ ছাত্ৰী। আজিলৈকে হয়তো মই শিক্ষা জীৱনৰ এই কালচোৱাত মই আজিলৈকে হয়তো মুখস্থ কৰি পোৱা নাই। মই সদায় পৰীক্ষাৰ আগদিনা মই পঢ়োঁ, ছাৰহঁতে যি পঢ়ালে মই সেইটো মনলৈ আনো আৰু তেনেধৰণে লিখোঁ। আচলতে যুক্তিৰণৰ যি মানে মোক কোৱা হৈছিল যে এনেধৰণৰ এটা হ'ব, তো মই ভাবিলোঁ যে ঠিক আছে হ'ব, সদায় দেখি থকা বস্তু, সদায় কৰি থকা বস্তু নিশ্চয় চাগে আহিব। যেতিয়া ইয়াত আহিলোঁ, লোকক কৰা দেখিলোঁ, অলপ মনত ভয় এটা জন্ম হ'ল। মই আচলতে একো প্ৰিপেয়াৰ কৰা নাই সঁচা কথা ক'বলৈ গ'লে, বিষয়টোৰ ভিতৰলৈ মই সোমোৱা নাই। তেওঁলোকে যি ক'লে তাৰ ওপৰে ওপৰে মই অকণমান ক'বলৈ চেষ্টা কৰিলোঁ, হয়তো মোৰ ক'ৰবাত থাকি গ'ল, সেই ক্ষেত্ৰত মোৰো আক্ষেপ আছে, কিন্তু এইখিনি মই ক'বলৈ সক্ষম হ'লোঁ, সেই ক্ষেত্ৰত মই সুখী। আৰু তোমাৰ মাধ্যমক লৈ অকণমান সমস্যা আছে নেকি? মাধ্যমক লৈ সমস্যা মোৰ তেনেধৰণৰ নাই, মই অসমীয়া মাধ্যমৰে ছাত্ৰী হয়। কিন্তু মই যেতিয়া উচ্চতৰ মাধ্যমিকত মই নিজৰ এডমিশ্যন ল'লোঁ, তেতিয়াহে মই মানে তেতিয়াৰ পৰা মই ইংৰাজী মাধ্যম হ'ল, তেতিয়াৰ পৰা মোৰ অসমীয়াৰ লগত অলপ সম্পৰ্কটো কমি গ'ল। কিন্তু মই ক্লাছ ইলেভেনৰ পৰাই মই ডিবেট কৰি আছোঁ, মই তেতিয়াৰ পৰাই অসমীয়া মাধ্যমতে কৰোঁ। কিন্তু ক'ৰবাত নহয় ক'ৰবাত কোৱা হয় যে যিটো বস্তুৰ লগত সদায় আমি লাগি থাকোঁ সেই বস্তুটোহে আমাৰ বেছিকৈ আহে, সেইটো কাৰণে হয়তো মোৰ অসমীয়াত ক'ৰবাত নহয় ক'ৰবাত মোৰ অকণমান থাকি যায়, সেইটো মই নিজেও অনুভৱ কৰোঁ। মানে তোমাৰ শব্দবোৰ বেয়া নাপাবা তুমি কোৱাৰ বাবে, শব্দ কওঁ বা বাক্য এটা তোমাৰ শেষৰ ফালে যিটো উচ্চাৰণ হ'বগৈ লাগে তাত অকণমান কিবা এটা খৰা হৈ গৈছে, ৰৈ গৈছে কিবা এটা। আৰু তোমাৰ ওচৰত বহুত সময় আছে, তুমি চাবা সেইবিলাক বস্তু, এইবিলাক খুব সৰু সৰু কথা। মৈত্ৰীবাই কোৱাৰ দৰে তুমি গ্লাছৰ সন্মুখত ৰৈ নিজে চাবা, নিজে কোৱা কথাবিলাক ৰেকৰ্ড কৰি নিজে শুনিবা। এতিয়া আমি কৈ আছোঁ তোমাক, তোমাৰ এইটো ভুল হৈছে, তুমি নিজে মনতে ভাবিব পাৰা বা ভাব হ'বও পাৰে, তোমাৰ সেইটো বেয়া কথা নহয় যে মই দেখোন এনেকৈ কৈছিলোঁ, মোৰ এই শব্দটো ভুল হোৱা নাই তোমাৰ মতে, হ'ব পাৰে। কাৰণ তুমি নিজে যি কৈছা সেইটো তোমাৰ শুনোতে অলপ বা তোমাৰ ওচৰলৈ ঘূৰি আহিছে নাই, তুমি কিমান দূৰ শুনিছা, তোমাৰ পিছৰটো ক'বলৈ তোমাৰ ওপৰত এটা স্পৃহা জাগ্ৰত হৈ আছে। মই এতিয়া এইটো বাক্য কৈছোঁ, পিছত মই নতুন এটা ক'ব লাগিব, সেইকাৰণে প্ৰথম যিটো বৰ্তমান সময়ত যিটো কৈ আছা সেইটো তোমাৰ মনটো অৱচেতন হৈ ৰৈছে কোনো কোনো সময়, হ'বই, সেইটো সকলোৰে ক্ষেত্ৰত হ'ব। সেইকাৰণে তুমি নিজে কি ক'ব বিচাৰিছা সেই কথাবিলাক এবাৰ নিজে নিজক চাবা, চোৱাৰ পিছত তুমি গম পাবা। ইয়াত আমি তিনিজনে বহুত কথা তোমাক কৈছোঁ, কিন্তু তুমি যদি সেই কথাবিলাক শুনি যোৱা তেতিয়াহ'লে তোমাৰ জীৱনত বিশেষ কিবা প্ৰভাৱ নপৰিবও পাৰে, হয়তো বহুত প্ৰভাৱ পৰিব পাৰে, কিন্তু তুমি এবাৰ নিজে শুনি চাবা, তেতিয়া তুমি নিজক বেছি ভালদৰে সংশোধন কৰিব পাৰিবা। এইটো মোৰ সম্পূৰ্ণ ব্যক্তিগত মতামত, আৰু ভাল হ'ব তাৰ আশা কৰিছোঁ। ধন্যবাদ। আৰু সৰু কথা এটা ক'ম, উপদেশ এটা দিম দেই। মৈত্ৰীবায়েও যিধৰণে অলপ আগতে কৈ গ'ল তোমাক যে আইনাৰ আগত আৰ চিখনৰ আগত চাই লৈ পেলাই প্ৰেক্টিছ কৰিবলৈ এনেকুৱা ধৰণে, তুমি সেইটোতো কৰিবা, তাৰ লগতে আৰু এটা কাম কৰিবা, মোবাইল ফোনটো আছেই চাগে, হয়নে? মোবাইল ফোনত ষ্টপ ৱাচটো থাকে যে, ষ্টপ ৱাচটো সদায় অন কৰি ল'বা। যেতিয়া তুমি কিবা স্পীচ দিবৰ কাৰণে ক'ৰবাত বা বক্তৃতা দিবৰ কাৰণে বা তৰ্ক ক'ৰবাত ডিবেটৰ কাৰণে তোমাক যদি সময় নিৰ্ধাৰিত কৰিছে বোলে 3 মিনিট, তুমি গোটেই স্পীচটো তোমাৰ 2 মিনিটত ক'বলৈ চেষ্টা কৰিবা, আৰু ষ্টপৱাচটো চলাই ল'বা, আইনাখনৰ আগত থিয় হৈ ল'বা, ষ্টপৱাচটো চলাই ল'বা, 2 মিনিটত শেষ কৰিবলৈ চেষ্টা কৰিবা। মই 2 মিনিট বুলি কেলেই ক'লোঁ,
কারণ তুমি যিমানেই পারফেক্টলি প্রিপেয়ার নকৰা লাগিলে শেষ মুহূর্তত আহিলে পেলাই তোমার অলপ হলেও খোকোজা লগা নার্ভাস লগা এইটা হবই হব স্বাভাবিক কথা আর সেখানে দুই মিনিট তুমি তিন মিনিট বলে গেলে তুমি দুই মিনিট বলে ভাবি লবা তেতিয়া কি হয় তোমার অকনমান কথা কোয়ার ঢংটো অকনমান ফাস্ট হবো তুমি বহুত স্লোকে কোয়া যেটো কলে তোমার বোল্ডনেস নাই বহুত সফট বলে গেছিল ন বাইদেউ সেইটো বস্তুয়ে তুমি বহুত ইমানেই সফট তুমি তুমি মরমিয়াল মানুহ বুঝি পাইছো খালি আর বক্তৃতা ওলাই পড়েছে না জানো প্রকাশ পাইছে বক্তৃতা যে তুমি রাফ ইউ নিড টু অ্যাটাক ইয়েস অ্যাটেক মানে মই এটো কোৱা নাই যে তুমি ভায়োলেন্ট হ'ব লাগিব বা এরোগেন্ট হ'ব লাগিব নো ধন্যবাদ বিচাৰকসকলক ধন্যবাদ জ্ঞাপন কৰিছো নিভা দত্ত ধন্যবাদ থাকিল আমাৰ এই অনুষ্ঠানলৈ আহিলা তোমাৰ বক্তৃতা দাঙি ধৰিলা তাৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছো আশা কৰিছো পৰৱৰ্তী খণ্ড সময়ত তোমাক দেখা পাম ধন্যবাদ আমি আহি আহি পুনৰ আজিৰ খণ্ডৰ সেই সময়খিনিত উপস্থিত হৈছোহি যিখিনি সময়ৰ কাৰণে আমাৰ প্ৰতিযোগী চাৰিওগৰাকী প্ৰতিযোগী দৰ্শক সকলোৱে অধীৰ আগ্ৰহেৰে ৰৈ আছে কোন কেইগৰাকী প্ৰতিযোগী ইয়াৰ মাজৰ পৰা পিছৰ ৰাউণ্ডলৈ নিৰ্বাচিত হৈ যাব আমি সেয়া ঘোষণা কৰাৰ আগতে আমি চাৰিওগৰাকী প্ৰতিযোগীক আমি মঞ্চলৈ আহ্বান জনাম আৰু লগতে আমাৰ বিচাৰকসকলকো আহ্বান জনাইছোঁ আমাৰ মঞ্চলৈ আমি আজিৰ খণ্ডৰ যি দুগৰাকী প্ৰতিযোগী আজিৰ খণ্ডৰ পৰা পিছৰ ৰাউণ্ডলৈ নিৰ্বাচিত কৰি পঠিয়াইছে বিচাৰকসকলে সেই দুইগৰাকী প্ৰতিযোগীৰ নাম ঘোষণা কৰিম কিন্তু তাৰ আগতে পুনৰবাৰ আজি মই জানিব বিচাৰিম যে আমি যি প্ৰয়াস কৰিছোঁ বিচাৰকসকলৰ পৰাই মই জানিব বিচাৰিম প্ৰথমতে যে আমি যি প্ৰয়াস কৰিছোঁ জে টি পি এল ভি এন এছৰ তৰফৰ পৰা যুক্তিৰণ দ্য ৱাৰ ৱৰ্ডছ এই অনুষ্ঠানটোৰ যোগেদি আমি আচলতে প্ৰতিযোগীসকলক যিসকলৰ দক্ষতা আছে কিন্তু সেই দক্ষতা প্ৰদৰ্শন কৰিবলৈ এখন মঞ্চ পোৱা নাই সেই মঞ্চ এখন দিয়াৰ প্ৰয়াস কৰিছোঁ এই ক্ষেত্ৰত প্ৰথমে মই আৰম্ভ কৰিম মৃদুপৱন ভূঞা যে এই যিখন মঞ্চ আমি প্ৰদান কৰিছোঁ এই মঞ্চখনে অকণমান হ'লেও সহায় কৰিবনে বাৰু এখন আপুনি যিখন মঞ্চৰ সৃষ্টি কৰিছে বা ভি এন এছে যিখন মঞ্চৰ সৃষ্টি কৰিছে সেইখন হ'ব অসমৰ ইতিহাসত মোৰ চিন্তাই কোৱাৰ দৰে প্ৰথমখন আৰু নৱপ্ৰজন্মৰ বাবে এইটো খুব ভাল খবৰ বিভিন্ন ধৰণে বিভিন্ন সময়ত বিভিন্নখিনি হৈছে ক'ৰবাত নহয় ক'ৰবাত কিন্তু তাৰ্কিকসকলৰ বাবে পোনপটীয়া অনুষ্ঠান এইটোৱে হয়তো অসমৰ ইতিহাসত প্ৰথমবাৰৰ বাবে হৈছে ধন্যবাদ ধন্যবাদ মৃদুপৱন সম্ৰাট ভৰদ্বাজ যিহেতু তুমি এগৰাকী ভাল তাৰ্কিক আছিলা আজি আমি এখন মঞ্চ দিছোঁ মঞ্চ দিয়াৰ প্ৰয়াস কৰিছোঁ তৰ্কৰ ক্ষেত্ৰত আগবাঢ়ি আহিব পৰা আহিব খোজা যিখিনি যিখিনি ছাত্ৰ ছাত্ৰীৰ প্ৰতিযোগী আছে সেইসকলক এই মঞ্চখনে কেনেধৰণে ভৱিষ্যতে কেনেধৰণে সহায় কৰিব আমাৰ অসমৰ প্ৰেক্ষাপটত যদি চাবলৈ যাওঁ আমাৰ যিখন তৰ্ক সমাজ এখন অলপ মৰিশালী ৰূপলৈ পৰিণত হৈছে কোৱালিটি ডিবেট অসমত মই তেনেই কম পাওঁ দুই চাৰিখন তৰ্ক প্ৰতিযোগিতা অসমত আয়োজন কৰা হয় যিকেইখনত আমি অলপ উচ্চ মানৰ বুলি ক'ব পৰা যায় কিন্তু তাৰ লগতে আমি বহুত কেইখনমান এনেকুৱা তৰ্কও দেখোঁ য'ত আমাৰ ছাত্ৰ ছাত্ৰীয়ে নিজৰ ফালৰ পৰা ভালকৈ অৰিহণা যোগাবলৈ কাৰণে সক্ষম হোৱা নাই তেওঁলোকে ডিবেট কৰিবলৈ কাৰণে আহে ভালকৈ ৰিচাৰ্চ কৰি নাহে টপিকটোৰ বিষয়ে তেওঁলোকে অলপ যুক্তিবিলাক ভাল ধৰণে দাঙি তুলিব নোৱাৰে তেওঁলোকে ক'ৰবাত ক'ৰবাত সৰু সৰুকৈ খেলি মেলি থাকি যায় আমি সকলো তাৰ্কিকসকলে আমি আমাৰ ফালৰ পৰা চেষ্টা কৰোঁ যাতে নৱপ্ৰজন্মক আমি কিবা এটা দিব পাৰোঁ বা আমিও যাতে আমাৰ অগ্ৰসৰসকলৰ পৰা আমিও যাতে কিবাকিবি শিকিব পাৰোঁ আমি আমি নিজকে পাৰফেক্ট বুলি নকওঁ আমি কোনোপধ্যে পাৰফেক্ট হ'বই নোৱাৰোঁ উই আৰ নট এক্সপাৰ্টছ অলছো আমিও আমাৰ অগ্ৰসৰসকলৰ পৰা বহুত শিকোঁ আজিলৈকে শিকি আছোঁ বহুত বস্তু শিকিবলৈ আমাৰো আছে কিন্তু এটা বস্তুতে ভাল লাগিছে যে ভি এন এছৰ যিটো এইটো পদক্ষেপ যিটো আপোনালোকে যিটো পদক্ষেপ লৈছে যুক্তিৰণ তাত এই নৱপ্ৰজন্মৰ যিবিলাক ছাত্ৰ ছাত্ৰী আমি দেখিবলৈ পাইছোঁ যিবিলাক ল'ৰা ছোৱালী আহিছে তেওঁলোকে ৰিচাৰ্চ কৰি পেলাই আহিছে টপিকটোৰ বিষয়ে ভালকৈ বুজি মেলি আহিছে আৰু তাৰ লগতে যিবিলাক সৰু এটা দুটা ভুল থাকি গৈছে সেইবিলাক আমাৰ ফালৰ পৰা আমি চেষ্টা কৰিছোঁ যাতে তেওঁলোকক আমি দেখাব পাৰোঁ যাতে কাইলৈ তোমালোকে তোমালোকৰ যিবিলাক পিছত যিটো জেনেৰেশ্যন আহিব তেওঁলোকক যাতে তোমালোকে শিকাব পাৰা উই নিড আ প্লেটফৰ্ম ফৰ এভৰিথিং এণ্ড আই এম ৰিয়েলি থেংকফুল টু ভি এন এছ ফৰ প্ৰভাইডিং দিছ প্লেটফৰ্ম টু আৰ ইয়াংষ্টাৰ্ছ এণ্ড আই হোপ দেট দিছ প্ৰগ্ৰেম উইল বি এ গ্ৰেট ছাকচেছ থেংক ইউ ধন্যবাদ সম্ৰাট মৈত্ৰী আমাৰ এই অনুষ্ঠানটো সম্পৰ্কে তোমাৰ অনুভৱ মই ভাবোঁ বৌদ্ধিক ক্ষেত্ৰৰ উত্তৰণৰ এক অনুষ্ঠান হৈছে যুক্তিৰণ আৰু বিভিন্ন ধৰণৰ ৰিয়েলিটি শ্ব'বিলাক হৈ থাকে গানৰ হওক নাটকৰ হওক ডান্সৰ হওক সকলোবিলাকৰ হয় কিন্তু এনেধৰণৰ ৰিয়েলিটি শ্ব' এটা যে হ'ব পাৰে সেই কথাটো ময়ো এই মুহূৰ্ততে অনুভৱ কৰিছোঁ যে মানুহক
এই যিটো ৰিয়েলিটি শ্ব' ছাত্ৰ ছাত্ৰীৰ বিশেষকৈ পঢ়িবৰ কাৰণে এটা বাট দেখুৱাই দিছে, তথ্য সন্ধানৰ কাৰণে এটা বাট দেখুৱাই দিছে, আৰু সেই দিশটোৱে মই ভাবোঁ বৌদ্ধিক উত্তৰণৰ ক্ষেত্ৰত সহায় কৰিব। ধন্যবাদ, ধন্যবাদ মৈত্ৰী। এইবাৰ আমি আহিছোঁ আমাৰ আজিৰ খণ্ডৰ যি দুগৰাকী প্ৰতিযোগী পিছৰ ৰাউণ্ডলৈ নিৰ্বাচিত হৈছে সেই দুগৰাকীৰ নাম ঘোষণা কৰিম। এইখিনি সময় আচলতে সকলোৰে বাবে খুবেই আকৰ্ষণীয়, আগ্ৰহী এই সময়খিনিৰ কাৰণে, কিন্তু আটাইতকৈ দুখৰ সময়, সুখৰ সময় সকলো মিহলি এটা সময় বুলি আমি ক'ব পাৰোঁ এই সময়খিনি। কাৰণ এই সময়খিনিত প্ৰতিযোগীসকলৰ মাজত যিটো চলি থাকে সেয়া কেৱল প্ৰতিযোগীসকলেহে অনুভৱ কৰিব পাৰে। সেয়া বাকী আমি বাকী ইয়াত ৰৈ থকা বাকীসকল ব্যক্তি বা দৰ্শকসকলে হয়তো অনুভৱ কৰিব নোৱাৰিম। ৰক্তিম, সেই কথাটো আমিও অনুভৱ কৰোঁ। এই যে ঘোষণা কৰা হ'ব, ঘোষণা কৰিলে বাকী ল'ৰা ছোৱালীকেইটাই কি ভাবিব, সেই ধপধপনি কিন্তু মোৰ, মই অনুভৱ কৰোঁ। যি কি নহওক, আমি সেই ধপধপনি বেছি বহাই নাথাকোঁ, কাৰণ বেছি দেৰি যদি আমি সেই ধপধপনি বহাই থাকোঁ তেতিয়াহ'লে আকৌ হঠাতে যদি কিবা মানে আশা নকৰা ঘটনা ঘটি যায় তেতিয়া বৰ ডাঙৰ কথা হ'ব। গতিকে মই পোনপটীয়াকৈ আহিছোঁ আমাৰ পিছৰ খণ্ডৰ প্ৰতিযোগীসকলৰ নাম ঘোষণাত। প্ৰথমে আহিছোঁ নিভা দত্ত। নিভা দত্ত ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰী, খুব ধুনীয়াকৈ প্ৰদৰ্শন কৰিলে শেষৰ গৰাকী প্ৰতিযোগী হিচাপে আজিৰ খণ্ডৰ, আৰু ইতিমধ্যে বিচাৰকসকলে যথেষ্টখিনি কথা ক'লে নিভাক, আৰু খুব কম সময়ৰ ভিতৰতে, হয়তো দিন হিচাপ নহ'ব চাগে, ঘণ্টাত হিচাপ কৰিব পৰা ডেৰ ঘণ্টা প্ৰস্তুতিৰে আহি আমাৰ এই মঞ্চত উঠি ইমানখিনি ধুনীয়া প্ৰদৰ্শনেৰে আমাৰ দৰ্শকক প্ৰদৰ্শন দিয়াৰ কাৰণে আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ নিভাক। কিন্তু আমি পৰৱৰ্তী ৰাউণ্ডৰ কাৰণে নিভা দত্তক পঠিয়াব নোৱাৰিম বিচাৰকৰ বিচাৰ অনুসৰি, কাৰণ বিচাৰকেও প্ৰতিযোগীৰ প্ৰদৰ্শনৰ ওপৰত নিৰ্ভৰ কৰিয়ে তেওঁলোকে বিচাৰ কৰে। গতিকে হয়তো ক'ৰবাত নহয় ক'ৰবাত অকণমান খুঁত থাকি গ'ল, ইতিমধ্যে আলোচনা কৰিছেই তেওঁলোকে। গতিকে আমি পৰৱৰ্তী ৰাউণ্ডৰ দেখা হয়তো পাবও পাৰোঁ, এটা উপায় আছে আৰু সেইটো উপায়লৈ আমি যাম, কিন্তু বিচাৰকৰ বিচাৰ অনুসৰি আমি এই খণ্ডৰ পৰা। ইয়াৰ পিছত আহিছে মলয়া মহন্ত, ডক্টৰ ৰাধাকৃষ্ণন স্কুল অফ আৰ্টছ কমাৰ্চ এণ্ড ছায়েন্সৰ একাদশ শ্ৰেণীৰ ছাত্ৰী। খুব ধুনীয়াকৈ প্ৰদৰ্শন কৰিছিলে, দৰ্শকসকলেও ইতিমধ্যে তেওঁলোকৰ মতামত দাঙি ধৰিলে, খুব ভাল হৈছে। কিন্তু কেতিয়াবা ভাল হ'লেও ক'ৰবাত অকণমান কেতিয়াবা খুব থাকি যায়, কেতিয়াবা সকলো আশা কৰা মতে নহয়, কেতিয়াবা খুব ভাল হয় কিন্তু ভাল কৰিলেও কেতিয়াবা ক'ৰবাত কিন্তু ক'ৰবাত নহয় কিবা এটা থাকি যায়। আৰু ইতিমধ্যে বিচাৰকসকলে ক'লে ক'ত তোমাৰ সমস্যা আছে, ক'ত শুধৰণি কৰাৰ পৰিসৰ আছে, সেইসমূহ ইতিমধ্যে বিচাৰকসকলে তোমাক আলোচনা কৰিলে। আশা কৰোঁ সেইখিনি আলোচনা যিখিনি কৰিলে, যিখিনি পৰামৰ্শ দিলে, সেইখিনি ভৱিষ্যতে মানি চলিলে হয়তো ভৱিষ্যতে এজন ভাল বক্তা হ'বা, ভাল তাৰ্কিক হ'বা। কিন্তু এইখিনি সময়ত তোমাৰ যি প্ৰদৰ্শন, সেই প্ৰদৰ্শনৰ ওপৰত ভিত্তি কৰি আমাৰ বিচাৰকসকলে নিৰ্ণয় কৰিছে যে আমি কিন্তু তোমাক আজিৰ খণ্ডতে বিদায় দিব নোৱাৰি, পৰৱৰ্তী ৰাউণ্ডলৈ তোমাক নিৰ্বাচন কৰা হৈছে। শুভেচ্ছা থাকিল। এইবাৰ আহিছোঁ মই আন এগৰাকী প্ৰতিযোগী, চন্দুপল শইকীয়া, ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ ছাত্ৰ। তেওঁৰ যথেষ্ট অধ্যয়নশীল প্ৰদৰ্শন ইয়াত দাঙি ধৰিলে ইতিমধ্যে আমাৰ বিচাৰকে জনাইছে, খুব ধুনীয়া প্ৰদৰ্শন, খুব ধুনীয়া উপস্থাপন। কিন্তু আজিৰ যি প্ৰদৰ্শন আছিলে, যদিও উপস্থাপন খুব ভাল হৈছে, তথাপিও কিন্তু অলপ বেয়া হৈছে। সেয়া চন্দুপলে শইকীয়াই নিশ্চয় গ্ৰহণ কৰিব, নহয় জানো? গতিকে আৰু অলপ যদি ভাল কৰিলাহেঁতেন, আৰু অকণমান যদি ভাল হ'লহেঁতেন তেতিয়া বেছি ভাল হ'লহেঁতেন। গতিকে আমি পৰৱৰ্তী ৰাউণ্ডত, বিচাৰকে ইতিমধ্যে আমাক জনাইছে যে পৰৱৰ্তী ৰাউণ্ডত চন্দুপল শইকীয়াক কিন্তু নিৰ্বাচন কৰিব পৰা নিশ্চয়কৈ যাব। পৰৱৰ্তী ৰাউণ্ডত আমি পুনৰ লগ পাম চন্দুপল শইকীয়া আৰু আন এগৰাকী আমাৰ ছাত্ৰী দেৱশ্ৰী ওজাক, ডি এছ এছ কে কলেজৰ। তেওঁ খুব ধুনীয়া প্ৰদৰ্শন কৰিছিলে, কিন্তু অকণমান থাকি গ'ল ক'ৰবাত নম্বৰ, আৰু সেইকাৰণে আমি
আজিৰ খণ্ডতে তেওঁক বিদায় দিব লাগিব। কিন্তু যি দুগৰাকী প্ৰতিযোগী আজিৰ খণ্ডৰ পৰা বিদায় লৈছে তেওঁলোকক আমি এটা সুযোগ নিশ্চয়কৈ প্ৰদান কৰিম। আগৰ আমাৰ বিগত খণ্ডসমূহৰ দৰে তেওঁলোককো আমি সেই সুযোগ প্ৰদান কৰিম। আমি দৰ্শকৰ ভোটিঙৰ যোগেদি তেওঁলোকে হয়তো তেওঁলোকৰ মাজৰ পৰা এজন প্ৰতিযোগী আকৌ আমাৰ পৰৱৰ্তী ৰাউণ্ডলৈ ঘূৰি আহিব, আৰু কিন্তু সেয়া নিৰ্ভৰ কৰিব সম্পূৰ্ণ দৰ্শকৰ ওপৰত। আৰু মই অনুৰোধ জনাম দুয়োগৰাকী প্ৰতিযোগীকে যে দৰ্শকক যাতে তেওঁলোকে ভোটিঙৰ কাৰণে আহ্বান জনায়। প্ৰিয় দৰ্শক, আপোনালোকে যদি আজি মোৰ বক্তৃতা চাই ভাল পালে তেন্তে আপোনালোকে মোক ভোটদান কৰি দ্বিতীয় পৰ্যায়লৈ উন্নীত কৰিব পাৰে। তাৰ বাবে আপোনালোকে ডিব্ৰুগড় স্পেচ দেৱাশ্ৰী লিখি পিনি এইটো নম্বৰত পঠিয়াব পাৰে 9127753803। ধন্যবাদ। প্ৰিয় দৰ্শক, আজিৰ যুক্তিৰণৰ মঞ্চত যদি মোৰ যুক্তি আপোনালোকক পতিয়ন নিয়াব পাৰিছে, দ্বিতীয় পৰ্যায়ত মোৰ যুক্তি আকৌ এবাৰ শুনিবৰ বাবে ডিব্ৰুগড় স্পেচ NEEVA নিভা লিখি 9127753803 এই নম্বৰটোত SMS পঠিয়াই যেন। ধন্যবাদ। দৰ্শকৰ কাৰণে আমি ইতিমধ্যে ভোটিং লাইন মুকলি কৰিছোঁ। আপোনালোকৰ এই মুহূৰ্তৰ পৰা আপোনালোকে ভোট কৰিব পাৰিব। আমাৰ যি দুগৰাকী প্ৰতিযোগী ইতিমধ্যে আপোনালোকে দেখিলে, সেই দুগৰাকী প্ৰতিযোগীৰ ভিতৰত যিগৰাকী প্ৰতিযোগীকে আপোনালোকে বিচাৰে আপোনালোকে ভোট কৰিব পাৰে, আৰু তাৰ মাজৰ পৰা আমি নিৰ্বাচন কৰিম পৰৱৰ্তী ৰাউণ্ডৰ বাবে এগৰাকী প্ৰতিযোগী। কিন্তু সেই ভোটিং লাইন আপোনালোকৰ বাবে মুকলি থাকিব অহা সপ্তাহৰ বৃহস্পতিবাৰ নিশা 12 বজালৈকে। তাৰ ভিতৰত আপোনালোকে ভোট কৰিব পাৰিব। কিন্তু এটা কথা মন কৰিব, একেটা নম্বৰৰ পৰা যাতে দুটা ভোট নাহে, নহ'লে আমি ভোটটো নাকচ কৰিবলগীয়া হ'ব। ইমানতে আমাৰ অনুষ্ঠানৰ সামৰণি মাৰিছোঁ। নমস্কাৰ।